So, good morning to each and everyone. Hokolule, namaskar. Agontuk jitu APSC CCE Prelims 5 July tarikhe অনুষ্ঠিত হ'ব। তাৰ কাৰণে CSAP IS Academy তৰফৰ পৰা আমি আপোনালোক সবৰ কাৰণে লৈ আহিছো APSC Assam Specific Current Affairs 365 য'ত আমি ডিসকাস কৰিম লাষ্ট জিতু বছৰ আৰু তাৰ লগত ৰিলেটেড যিখিনি ইভেন্টস তাতকে আগৰ বছৰবোৰত হৈছিলে আৰু সেই কাৰেন্ট এফেয়াৰ্স খিনিৰ লগত যদি কিছুমান ষ্টেটিক বস্তু জড়িত হৈ আছে বা সেই পাৰ্টিকুলাৰ আসাম স্পেসিফিক কাৰেন্ট এফেয়াৰ্স খিনিৰ লগত যদি আমি কিছুমান ন্যাশনাল কনটেক্সট বা ইন্টাৰনেশনাল কনটেক্সটৰ বস্তু জড়িত হৈ আছে আমি এই গুটেখিনি ডিসকাস কৰিম এটা ভেৰি শৰ্ট পিৰিয়ড we will try to maximize the pointers which will be helpful for you in your upcoming prelims. My target loisu 300 plus pointers that will effectively help you in making the Assam current affairs very successful in your upcoming prelims on 5th of July. আৰু মই এটো শিওৰ কে কব পাৰো যে আমি যিখিনি ডিসকাস কৰিম এই ডিসকাশন খিনিৰ পৰা বা এই পইণ্টাৰ্স খিনিৰ পৰা বা এই টপিকস খিনিৰ পৰা you will get some common questions or you will get some points which will cover from our current affairs. তো সেই কাৰণে মই আপোনালোকক সবকে অনুগ্ৰহ কৰিম যে আপোনালোক সবে যাতে এই কারেন্ট এফেয়ার্সৰ যেটো আমাৰ ম্যাৰাথন সেশন আজিৰ পৰা আমি আৰম্ভ কৰিছো অসম স্পেসিফিক কাৰণ যেটো আমাৰ ন্যাশনাল আৰু ইন্টাৰনেশনাল স্পেসিফিক ম্যাৰাথন ক্লাसेस হেতু আপোনালোকৰ সবৰে মৰমৰ ময়ূৰ সাৰে কৰি আছে আৰু মই বিশ্বাস কৰিছো বা মই জানো যে আপোনালোকৰ সেই ম্যাৰাথন ক্লাছটোৰ পৰা আপোনালোকে বহুতখিনি লাভ পাইছে আৰু মই এটো বিশ্বাসী যে মই যেটো আজি ইয়াত কৰিবলা উলাইছো বা আমি আৰম্ভ কৰিম আজি ইয়াৰ পৰাও আপোনালোকৰ বহুতখিনি হেল্প হ'ব so without a delay let's start the class of today that is the APSC CCE Prelims 2025 marathon class and which would ultimately be focused upon the entire current affairs part which are more and more important, the most important ones which have taken place across Assam in the recent year. Okay? So, Vahile? Very good. Chalo. Let's start with the first one. First ki ase CM Green Fellowship Program. CM Green Fellowship Program. It is an initiative of the Assam government aimed at engaging young professionals and graduates in environmental governance, climate resilience, biodiversity conservation and sustainable development projects. Okay. So A2 CMGFP Green Fellowship Program. Okay, ইয়াত মনত ৰাখিবা এটো এটা ফ্ল্যাগশিপ ক্যাপাসিটি বিল্ডিং ইনিশিয়েটিভ হয় যেটো স্টার্ট কৰা গৈছিলে গভৰ্ণমেন্ট অফ আসাম আৰু কোনে কৰিছে পলিউশন কন্ট্ৰোল বোৰ্ড গভৰ্ণমেন্ট অফ আসাম আৰু পলিউশন কন্ট্ৰোল বোৰ্ড দুটা এজেন্সি উইথ মনত ৰাখিবা এটো এটা ফ্ল্যাগশিপ স্কিম হয় যেতিয়া মই ফ্ল্যাগশিপ স্কিম বুলি কও মনত ৰাখিবা এটো এটা গভৰ্ণমেন্টৰ বহুত ইম্পৰ্টেন্ট প্ৰজেক্ট হয় এটো এটা বহুত ইম্পৰ্টেন্ট প্ৰজেক্ট হয় যেতিয়া মই ফ্ল্যাগশিপ স্কিম বুলি কও ওকে
তো এটো এটা ইম্পৰ্টেন্ট ফ্ল্যাগশিপ স্কিম হয় গভৰ্নমেন্ট অফ আসাম আৰু পলিউশন কন্ট্ৰোল বৰ্ডৰ to empower the youth for various forms of climate actions and environmental stewardship. ঠিক আছে আৰু ইয়াত 55 students undergraduates or পৰা লব তেখেতসকলক 2 পৰা 3 সপ্তাহৰ লকে এটা ট্ৰেনিং দিয়াব এজ গ্ৰুপটো এটা আমি টেন্টেটিভলি জানো যে 19 পৰা 22 বছৰৰ ভিতৰত এটা এজ গ্ৰুপ ৰাখিছে যিখিনি ষ্টুডেন্টস জেনাৰেলি থাৰ্ড সেমৰ পৰা 6 সেমলৈকে ভিতৰত আছে জুনে বিএসসি ফিজিক্স কেমিষ্ট্ৰি বায়োলজিত মেজৰ কৰি আছে বা বিএসসি এনভাইৰনমেন্টাল সাবজেক্টস পঢ়িছে বা এগ্ৰিকালচাৰাল সাবজেক্টস পঢ়িছে তাৰ লগত ইয়াতে মিনিমাম 70% অৰ ইকুইভেলেন্টৰ এটা বেসিক ৰিকুৱাৰমেন্ট আছে আৰু হেতুৰ বেসিসতে আমি দেখা পাও সিএম গ্ৰীণ ফেলোশ্বিপ প্ৰগ্ৰাম ঠিক আছে নেক্সট আহো NIRF ranking and Assam. Assam's higher education institutions hold a prominent position in the National Institutional Ranking Framework with the Indian Institute of Technology Guwahati and Guwahati University leading as the state's highest ranking institutions. Okay, so etu ki hoy NIRF, that is the National Institutional Ranking Framework. Etu eta ranking hoy. Jiman gikhon amar institutions ase he institutions bilakok ranking kore with the best. তো ইয়াতে মনত ৰাখিবা যে আইআইটি গুৱাহাটীয়ে ওভাৰঅল স্পট যেটো আছে তাতে 11 নম্বৰ স্থান পাবলৈ সক্ষম হৈছে 11 পজিশন ঠিক আছে বহুত ইম্পৰ্টেন্ট হয় এবিলাক ৰেংকিং সেংকিংস বিলাক আইআইটি গুৱাহাটীয়ে 11 নম্বৰ ওভাৰঅল স্পট পাইছে আৰু মনত ৰাখিবা যে যদি মই অকল ইঞ্জিনিয়াৰিং সেক্টৰত চাও তেতিয়াহলে ইঞ্জিনিয়াৰিং সেক্টৰত আইআইটি গুৱাহাটী 8 নম্বৰত আহিছে ওভাৰঅলত 11 আৰু ইঞ্জিনিয়াৰিং সেক্টৰত 8 নম্বৰত আহিছে that is IIT গুৱাহাটী ঠিক আছে তাৰ লগত গুৱাহাটী ইউনিভাৰ্সিটিৰ ওভাৰঅল স্কোৰ ওভাৰঅল ৰেংক আছিল 52 গুৱাহাটী ইউনিভাৰ্সিটিৰ ওভাৰঅল ৰেংক আছিল 52 ঠিক আছে 52 ৰেংক গুৱাহাটী ইউনিভাৰ্সিটি আৰু যদি মই ষ্টেটত কও ষ্টেটত ৰেংক কিমান হৈছে গুৱাহাটী ইউনিভাৰ্সিটিৰ ষ্টেট পাব্লিক ইউনিভাৰ্সিটিত 9th ঠিক আছে আসামৰ ভিতৰত ষ্টেট পাব্লিক ইউনিভাৰ্সিটিত 9th হৈছে ঠিক আছে এনআইটি শিলচৰৰ কিমান ৰেংক আছে এনআইটি শিলচৰ ৰেংক 97 এনআইটি শিলচৰ ৰেংক 97 ঠিক আছে আৰু ইউনিভাৰ্সিটি ক্যাটাগৰীত যদি মই অকলে ক'বলৈ যাও অকল ইউনিভাৰ্সিটি ক্যাটাগৰীত যদি মই কওঁ যেটো আমাৰ গুৱাহাটী ইউনিভাৰ্সিটি ৰেংক 33 যদি মই অকল ইউনিভাৰ্সিটি ক্যাটাগৰীত কওঁ তেজপুৰ ইউনিভাৰ্সিটি 79 আৰু যেটো আসাম ইউনিভাৰ্সিটি যত আমি শিলচৰত দেখা পাও আসাম ইউনিভাৰ্সিটি হয় ৰেংক 97 আসাম ইউনিভাৰ্সিটি ৰেংক 97 ঠিক আছে ইঞ্জিনিয়াৰিং ক্যাটাগৰীত আৰু এটা মনত ৰাখিবা এনআইটি শিলচৰ অকল যদি মই ইঞ্জিনিয়াৰিং এটো মই ওভাৰঅল ক্যাটাগৰী কৈছিলো এনআইটি শিলচৰৰ 97 যদি মই অকল ইঞ্জিনিয়াৰিং ক্যাটাগৰীত ক'বলৈ যাও এনআইটি শিলচৰৰ ৰেংক হয় ৰেংক 50 এনআইটি শিলচৰৰ অকল ইঞ্জিনিয়াৰিং ক্যাটাগৰীত ঠিক আছে ওকে আৰু যদি মই কওঁ ফাৰ্মাসি ক্ষেত্ৰত ফাৰ্মাসি ক্যাটাগৰীত নিপাৰ যিখন আছে নিপাৰ গুৱাহাটী ফাৰ্মাসি ক্যাটাগৰীত নিপাৰ এটো ৰেংক 12 পাইছে অকল ফাৰ্মাসি ক্যাটাগৰীত ঠিক আছে ৰেংক 12 পাইছে ডিব্ৰুগড় ইউনিভাৰ্সিটিয়ে ৰেংক 53 পাইছে ডিব্ৰুগড় ইউনিভাৰ্সিটিয়ে ৰেংক 53 পাইছে আৰু যেটো আমি আসাম ইউনিভাৰ্সিটি বুলি কওঁ আসাম ইউনিভাৰ্সিটিয়ে ৰেংক পাইছে 76 এটো কিহত এটো ফাৰ্মাসিৰ ক্যাটাগৰীত ফাৰ্মাসি ঠিক আছে Next, 14th Medical College of Assam. Okay, Assam's 14th Medical College is Prachand Medical College and Hospital located in Birubari, Guwahati. It was formally dedicated to the nation by the Union Home Minister Amit Shah, becoming the state's 14th operational medical college and the second in the capital city. First to ki asile? First to Guwahati Medical College and Hospital, GMCH. ঠিক আছে আৰু সেকেন্ড টু আমাৰ হৈ গল প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল আৰু ইয়াতে কেটা সিট দিয়া গৈছে সোৱা 50টা সিট দিয়া গৈছে এমবিবিএছ ৰ
Okay, MBBS or 50 seat diya goise. And this is basically a proud milestone in Assam's mission to enhance healthcare and medical education. ঠিক আছে, Pragjotishpur Medical College and Hospital. Okay, ইয়াতে যদি মই বাকি কেইখন হস্পিটেলৰ কথা কওঁ তেতিয়াহলে আমাৰ কোন কেইখন হস্পিটেল আছে আমি AMC আছে যেটো আমাৰ আসাম মেডিকেল কলেজ ডিব্ৰুগড় GMCH আছে SMCH শিলচৰ যোৰহাট মেডিকেল কলেজ ফখৰুদ্দিন আলী আহমেদ বৰপেটাত আছে তেজপুৰ মেডিকেল কলেজ হস্পিটেল ডিফুত আছে লখিমপুৰত আছে ধুবুৰীত আছে নগাঁও নলবাৰী কোকৰাঝাৰ আৰু তিনচুকীয়া এইকেইখন আমাৰ 13খন মেডিকেল কলেজ আৰু 14 নম্বৰখন কি হয় প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ আৰু এটা বস্তু মনত ৰাখিবা যে আমাৰ অনাৰেবল CM ডাঙৰীয়াই তেখেতে কৈছে যে by 2029 অসমৰ ওচৰত অসমত 30খন মেডিকেল কলেজ হ'ব এটো মনত ৰাখিবা by 2029 অসমত 30খন মেডিকেল কলেজ হ'ব ঠিক আছে তাৰ লগত আৰু এটা বস্তু মই কৈ দিও একদম টাৰ্চিয়াৰি কেয়াৰৰ কাৰণে আমাৰ ওচৰত কি আছে এইমছ গুৱাহাটী টাৰ্চিয়াৰি কেয়াৰ মনত ৰাখিবা এইমছ গুৱাহাটী আমাৰ ওচৰত কি আছে টাৰ্চিয়াৰি কেয়াৰৰ কাৰণে আছে ঠিক আছে টাৰ্চিয়াৰি কেয়াৰ আৰু তাৰ লগত এইমছ গুৱাহাটীত কি হয় মেডিকেল ৰিসাৰ্চ হয় টাৰ্চিয়াৰি কেয়াৰ এণ্ড মেডিকেল ৰিসাৰ্চ তাৰ কাৰণে আছে আমাৰ ওচৰত এইমছ গুৱাহাটী আৰু এইমছ গুৱাহাটী ক'ত আছে সাংসাৰী ইন কামৰূপ ডিস্ট্ৰিক্ট অফ আসাম এইমছ গুৱাহাটী ক'ত আছে সাংসাৰীত আছে কামৰূপ ডিস্ট্ৰিক্ট অফ আসাম ঠিক আছে তো আৰু আমাৰ অনাৰেবল CM কি ক'লে যে by 2029 অসমৰ ওচৰত 30খনতকৈ অধিক আমি মেডিকেল কলেজ দেখা পাম ঠিক আছে আৰু 14খন মেডিকেল কলেজৰ 13খন মই অলৰেডি ক'লো তোমালোকক 14 নম্বৰখন কি হয় প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ ঠিক আছে আৰু এখন অপাৰেশনাল মেডিকেল কলেজ হয় তো আমি ক'ব পাৰো যে অসমৰ ওচৰত আজিৰ দিনত 14খন মেডিকেল কলেজ আছে ঠিক আছে নেক্সট আহো কিবা ডাউট আছে ইয়ালে Okay. Next ahi gol exercise Prachand Pahar. ঠিক আছে কি হয় it's a large scale military exercise conducted by the Indian Armed Forces. যেতিয়া মই Indian Armed Forces বুলি কম ইয়াতে তিনটা জড়িত হৈ আছে Indian Army জড়িত হৈ আছে Indian Air Force জড়িত হৈ আছে আৰু Indian Navy জড়িত হৈ আছে These are the three armed forces of our country Indian Army Indian Navy and the Indian Air Force ঠিক আছে আমি ইন্টাৰনেল সিকিউৰিটিত পঢ়ো সেন্ট্ৰেল আৰ্ম পুলিশ ফোৰ্সেস এবলা বেলেগ হয় CISF ITBP SSB এবলা বেলেগ হয় ঠিক আছে এইগিটা আমাৰ কি হয় ইন্ডিয়ান আৰ্ম ফোৰ্সেস আৰ্মি এয়াৰ ফোৰ্স এণ্ড নেভি which directly comes under the Ministry of Defense MOD okay যত আজিৰ দিনত ৰাজনাথ সিং ডাঙৰীয়া মন্ত্ৰী হয় এতিয়া ইয়াতে কি হল এক্সাৰসাইজ প্ৰচণ্ড প্ৰহাৰ এতিয়া এই প্ৰচণ্ড প্ৰহাৰৰ লগতে মনত ৰাখিবা যে আমি এটা এক্সারসাইজ কৰিছিলো নৱেম্বৰ 24ত এটোটো 25ৰ কথা নৱেম্বৰ 2024ত প্ৰচণ্ড প্ৰহাৰৰ আগত আমি এটা এক্সারসাইজ কৰিছিলো যেটোৰ নাম হয় পূৰ্বী প্ৰহাৰ ঠিক আছে আৰু এই পূৰ্বী প্ৰহাৰটো এটা জয়েন্ট মিলিটাৰী এক্সারসাইজ হয় আৰ্ম ফোৰ্সেছৰ ইন্ডিয়ান আৰ্মি নেভি এয়াৰ ফোৰ্সৰ আৰু এটো কৰা গৈছিল ইণ্ডো চাইনা বৰ্ডাৰ আৰু এটো কিহৰ কাৰণে কৰে for operational readiness of our armed forces in case of any conflict or difficulties or challenges ঠিক আছে মনত ৰাখিবা এই বস্তুটো তো হেতু আছিল পূৰ্বী প্ৰহাৰ এটু কিহৰ কথা পাতি আছো আমি প্ৰচণ্ড প্ৰহাৰ ঠিক আছে আৰু এই প্ৰচণ্ড প্ৰহাৰটো এবাৰ কোন হৈছিল এবাৰ হৈছিল অৰুণাচলত আৰু যেহেতু নৰ্থ ইষ্টৰ বস্তু হৈ যায় হেতু কাৰণে ইয়াত এটু বস্তু এই কারেন্ট অ্যাফেয়ার্সটো ইম্পৰ্টেন্ট হৈ যায় ঠিক আছে সো এবাৰ হৈছিল অৰুণাচলত আৰু এটুৰ মেইন mandate to কি হয় main mandate to হয় ensuring seamless coordination during conflicts ঠিক আছে আৰু এটো অর্গানাইজ কোনে কৰিছিল এটো অর্গানাইজ কৰিছিল ইস্টার্ন কমান্ড অর্গানাইজ কৰিছিল ঠিক আছে এটো অর্গানাইজ কৰিছিল ইস্টার্ন কমান্ডে ফাইন নেক্সট India Electric Mobility Index 2024 Assam is ranked 27th overall among 36 states and UTs in NITI Aayog's India's Electric Mobility Index IEMI 2024. Overall score is 29 out of 100, placing the state in aspirant 0 to 49 category. Okay,
India Electric Mobility Index 2024 tracking electric mobility trends in Indian states. মানে কোনখন স্টেটে কিমান বেছিকে ইলেক্ট্ৰিক ভাইবিলিটিটো একসেপ্ট কৰিব পাৰিছে বা তেখেতসকলে ল'ব পাৰিছে. That is the major criteria of this particular index. Okay? এতিয়া আমি এই particular indexৰ দ্বাৰা আমি কি গম পাওঁ যে a particular index ultimately makes it a benchmark which makes a state progressing towards the electric mobility. ঠিক আছে? EV transition. Okay? EV transition কিমান হৈ আছে সেই particular state খনত বা সেই particular UT খনত. EV transition মানুহে কিমান electric vehicles okay বা electric use through conventional means কিমান কৰি আছে এই বস্তুটো চাই under this particular index. ঠিক আছে? আৰু ইয়াতে টপ কোনে কৰিছে আমি তো ইয়াতে rank 27 হৈছো ইয়াতে টপ কোনে কৰিছে definitely Delhi the national capital. Okay, Delhi ইয়াতে টপ কৰিছে. ঠিক আছে? So Delhi is basically in top. Okay, আৰু Delhi কিমান like score কৰিছে Delhi score কৰিছে 77 out of 100. 77 out of 100. ঠিক আছে? আমি কিমান স্কোৰ কৰিছো 29. মানে আমাৰ ইয়াৰ ইলেক্ট্ৰিক মোবিলিটিটো বহুত কম. তো Delhi স্কোৰ কৰিছে 77 out of 100 being the top ranker. সেকেন্ডৰ আহিছে চণ্ডীগড় যোনে স্কোৰ কৰিছে 65 out of 100. চণ্ডীগড় CH. Okay, চণ্ডীগড় CH যোনে স্কোৰ কৰিছে 65 out of 100 আৰু যিখন আমি দেখো যে sorry not Chandigarh third আছে Maharashtra second Maharashtra 68 out of 100 পাইছে Chandigarh পাইছে 65 out of 100 তো Chandigarh 3 নম্বৰত আছে Maharashtra 2 নম্বৰত আছে আৰু 1 নম্বৰত কোন আছে Delhi আছে with the score of 77 out of 100 আৰু অসম আছে আমাৰ কিমানত অসম আছে আমাৰ 27th আৰু স্কোৰ কিমান কৰিছে 29 out of 100. ঠিক আছে মনত ৰাখিবা যে এই পাৰ্টিকুলাৰ ইনডেক্সটোৱে 16 টা ইন্ডিকেটৰ্স আছে তেখেতসকলৰ মেজৰ কৰা আৰু 3 টা থিম আছে বস্তুবিলাক জানিব নালাগে কেটা ইন্ডিকেটৰ আৰু কেটা থিম আছে এটো জানিলে হ'ল 16 টা ইন্ডিকেটৰ আছে আৰু 3 টা থিম আছে যিটো স্কোৰ যোন পাৰ্টিকুলাৰ ষ্টেট বা ইউটি খনে 65 to 99 ৰ ভিতৰত স্কোৰ কৰি আছে they are the front runners okay যোনে 65 to 99 স্কোৰ কৰি আছে আৰু যিখিনিয়ে 50 to 64 স্কোৰ কৰি আছে তাহাতক আমি পাৰফৰ্মাৰ্স বুলি কৈছিলো পাৰফৰ্মাৰ্স ঠিক আছে আৰু যোনে 0 to 49 স্কোৰ কৰি আছে তাহাত কি হয় তাহাত হয় এসপিৰেন্টস ওকে তাহাত হৈ যায় এসপিৰেন্টস এতিয়া ফৰ এক্সাম্পল 65 to 99 যোনে স্কোৰ কৰিছে যেনেকে দিল্লী মহাৰাষ্ট্ৰ চণ্ডীগড় তাহাত ফ্ৰন্ট ৰানাৰ্ছত আছে যদি মই পাৰফৰ্মাৰ্সত কওঁ পাৰফৰ্মাৰ্সত আছে যেনেকে কৰ্ণাটকা তামিলনাডু হৰিয়ানা এইবিলাক পাৰফৰ্মাৰ্সত আহি যায় আৰু এসপিৰেন্টছত আমাৰ নিচিনা ষ্টেটছ আহি যায় অসম আহি যাব ঠিক আছে অসম আহি যাব বাকি মেঘালয় সেঘালয় আহি যাব তো এইবিলাক আমাৰ আহি গল 0 to 49 ক্যাটাগরি তো এই তিনটা ক্যাটাগরি আছে ইউ শুড ৰিমেম্বাৰ দিস আন্ডাৰ ইন্ডিয়া ইলেক্ট্ৰিকেল মোবিলিটি ইনডেক্স 2024 ওকে ঠিকে আছে বুজি পাই আছে সবে ওকে নেক্সট আইছো কি ফার্স্ট ফেজ অফ পাইপ ন্যাচারাল গ্যাস তো তোমালোকে সোয়া ইয়াতে লিখা আছে the Indian government is building a 1656 kilometer natural gas pipeline network in northeast India. The 9265 crore project will boost clean energy industry and improve gas connectivity in the region. Ultimately what is the main idea okay etia soa yate upper Assamor jikhini manu ase tekhetokole iman feel nokoribo because upper Assamor jikhini districts ase majority of the districts are covered by the gas connections piped gas connections I am telling ঠিক আছে but jikhini rest of Assam ase middle Assamor pra arambho kori lower Assamoloke pipe get connections amar usort nai
তো এতিয়া গভৰ্ণমেণ্টৰ মেইন আইডিয়া হয় কি পাইপ গেছ কানেকশনছ আমি ইয়াত এভেইলেবল কৰাম আৰু যাৰ কাৰণে গভৰ্ণমেণ্টে এই পাৰ্টিকুলাৰ স্টেপছ টু লৈছে and this is a very important mandate by the government to supply people with gas pipe connections. Okay, so here ki koise the first phase of the pipe natural gas project in Assam marks an important step towards expanding clean energy access. Under this project, households, commercials, establishments and industries are connected to a pipeline network supplying natural gas directly. The initiative aims to provide a safer, cleaner and more convenient alternative to conventional cooking fuels. Azir dinot ami cooking fuels ot ki use kori asu LPG, liquefied petroleum gas through cylinders. ঠিক আছে, but etia ami ki use korim, etia ami piped gas use korim. Pipe line out ami gas ani pelai we would directly go ahead with this particular one which is referred to as the piped natural gas. So jitu first phase of piped natural gas, okay, jitu first phase of piped natural gas hetu ami try korisu distribute koribole aru first phase to ami infrastructure drive to start korisu jitu duta particular organization ot ami bhogai disu. Eta hoi gol amar urban city gas distribution jitu focus koribo urban cities bilakor, aru eta amar jitu purona asile historic one, that is the northeast gas grid connecting Upper Assam to the rest of the state. Okay, eta ase ki kolu moi urban city gas distribution CGD urban city gas distribution. Okay, aru second to ki hoi jay, second to hoi jay amar NEGG North Eastern Gas Grid, NEGG. আৰু এটোৱে কি কৰি আছে, এটোৱে ডেফিনেটলি আমি জানো এটোৱে অলৰেডি আমাক কানেক্ট কৰি আছে আপাৰ আসাম সাইড টু, যেটোৱে আপাৰ আসামৰ পৰা এতিয়া আমি ৰেষ্ট অফ দা ষ্টেটছত আমি সাপ্লাই কৰিম। যদি মই স্পেসিফিক্যালি গুৱাহাটীত চাও, গুৱাহাটীত অলৰেডি পাইপ নেচাৰেল গেছ টু নাই বুলি কলো 100 জন মান ঘৰে পাইছে ইন দা গীতানগৰ এৰিয়া, আমি ইয়াৰ পৰা স্টাৰ্ট কৰিছো। ওকে, তো অলৰেডি আমাৰ এনেকুৱা নহয় যে আমি কাকো দিয়াই নাই, আমি অলৰেডি দিছো, গুৱাহাটীত দিছো, অসমৰ গুৱাহাটীত দিছো, অসমৰ গুৱাহাটীৰ কোনটো এৰিয়াত দিছো, গীতানগৰ এৰিয়াত দিছো। ঠিক আছে, নেক্সট, নিউ টেকনলজি টু চেক ফ্লাডস। Assam has been adopting advanced technologies to improve flood forecasting, monitoring and disaster management. These include artificial intelligence, remote sensing, satellite imagery, real-time river monitoring system and geospatial tools that help authorities predict flood more accurately, issue timely warnings and reduce the impact on lives and property. Okay, aru ei bostutuk ami ki boli koi asu, etu generally ami FRIMS, flood reporting information management system, but ami likhu keneke etu eneke likhu. So please don't get confused with FIRMS and FRIMS. ঠিক আছে, দুইটা বস্তু একই হয়, but আমি লিখু forms বুলি, but actually আমি যদি পঢ়িবলৈ যাও তেতিয়া হলে এটো আহি যায় flood reporting and information management system. Okay, যেটো আমি কৈ আছো FRIMS বা FIRMS বুলি। ঠিক আছে, তো এটো এটা আমাৰ নতুন টেকনলজি আহিলে আলটিমেটলি টু চেক ফ্লাডস। ঠিক আছে, আৰু এটো কোনে ডেভেলপ কৰিছে, এটো ডেভেলপ কৰিছে আমাৰ ASDMA, Assam State Disaster Management Authority. ওকে, এটো আমাক ডেভেলপ কৰিছে ASDMA, Assam State Disaster Management Authority, আৰু তাৰ লগত কোন আছে, UNICEF। ASDMA আৰু UNICEF এই দুটাই স্টার্ট কৰিছে, আৰু এটোৱে কি কৰে, ৰিয়েল টাইম ইম্প্যাক্ট ইন্ডিকেটৰ্স এফেক্টিং পপুলেশন, ক্ৰপস এন্ড অল আদাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ লসেস। ঠিক আছে, ইয়াতে তোমালোকে আৰু এটা বস্তু মনত ৰাখিবা, there is a particular thing which is known as Jal Tarangi portal. ASDMA চলাই Jal Tarangi portal। কেতিয়াবা এটো কথাও সুধি দিব পাৰে, যেহেতু মই ডিজাস্টাৰ ৰিলেটেড কথা কৈ আছো, এটো কাৰণে মই তোমালোকক এই কথাটো কৈ দিও, Jal Tarangi portal is also a special and village level disaster management mapping platform. Okay, এটো বেসিক্যালি লোকাল লেভেলত ইউজ কৰা যায়, মেইনলি ভিলেজ লেভেলত কত কি হৈছে, কত কি হোৱা নাই এটো মেজার কৰে। ঠিক আছে, Jal Tarangi portal মনত ৰাখিবা। তাৰপিছত 7th Khelo India Youth Games,
7th Khelo India Youth Games. The 7th edition of the Khelo India Youth Games was organized to promote grassroots sports talent and strengthen India's sporting ecosystem. Event brought together youth athletes from across the country to compete in various disciplines, providing a platform for talent identification and development. The games are a part of the Khelo India program, which seeks to encourage sports participation, improve fitness, and nurture future champions for national and international competitions. Okay, so it is 7th Khelo India Youth Games. A particular যেটো youth games হৈছিলে এটো কোট কোট হৈছিলে এটো হৈছিলে বিহাৰ আৰু নিউ দিল্লী মেইনলি বিহাৰ ওকে বিহাৰৰ বহুত জায়গাত হৈছিলে বহুত সিটিজত হৈছিলে তো মেইনলি বিহাৰ আছিল বাট কিছুমান স্পোর্টস দিল্লীটো হৈছিলে ওকে সো বিহাৰ আৰু নিউ দিল্লী বুলি আমি ক'ব পাৰো So Bihar আৰু New Delhi বুলি আমি ক'ব পাৰো ঠিক আছে এতিয়া ইয়াতে ওভাৰঅল চ্যাম্পিয়ন যদি মই ক'বলৈ যাওঁ কোন হৈছিল মহাৰাষ্ট্ৰ অসমলৈ আহি আছো ওভাৰঅল যদি মই চ্যাম্পিয়ন ক'বলৈ যাওঁ তেতিয়াহলে কোনখন ষ্টেট হৈছিল মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰই কেইটা মেডেল পাইছিল মহাৰাষ্ট্ৰই পাইছিল 158 টা মেডেলস মহাৰাষ্ট্ৰই পাইছিল 158 টা মেডেলস তো মহাৰাষ্ট্ৰ টপত আছিল সেকেন্ডত কোন আছিল সেকেন্ডত আছিল হৰিয়ানা 117 মেডেলস হৰিয়ানাই 117 মেডেলস পাইছিল আৰু থাৰ্ডত আছিল ৰাজস্থান যোনে 60 টা মেডেলস পাইছিল ওকে যোনে 60 টা মেডেলস পাইছিল ৰাজস্থান ইয়াৰ মাস্কটটো কি আছিল মাস্কট গজা সিংহা কোনটো হয় এটো গজা সিংহা ঠিক আছে এটো মাস্কট আছিল তো অসমৰ কেটা মেডেল হৈছিল টোটাল অসমৰ মেডেল হৈছিল টোটাল 10 টা অসমৰ মেডেল কেটা হৈছিল অসমৰ মেডেল হৈছিল 10 টা ঠিক আছে অসমৰ বাইফাৰ্কেশনটো জানিব লাগিব গোল্ড 6 টা পাইছে সিলভাৰ 2 টা পাইছে আৰু ব্ৰঞ্জ 2 টা পাইছে এটো জানিব লাগিব ফুৰি দিব পাৰে গোল্ড কেটা পাইছে 6 টা পাইছে সিলভাৰ কেটা পাইছে 2 টা পাইছে আৰু ব্ৰঞ্জ কেটা পাইছে 2 টা পাইছে আৰু টোটাল মেডেল টেলি কিমান আছিল অসমৰ 10 টা ঠিক আছে 10 টা পাইছে তো তোমালোকে চাব পাৰা ইয়াতে মই গুটেই কেটা নাম দি থৈ দিছো তোমালোকে পিছত পিডিএফ খনত চাই লবা আইসাংফা গগৈ 55 কেজি ওয়েট লিফটিং গোল্ড পাইছে মগন থৈবা সিংহা প্রিন্স সিংহা অভিজিৎ সিংহা সেপাক তোকরা ডাবলস ধর্মজ্যোতি দেওঘরিয়া ওয়েট লিফটিং 55 কেজি ব্রোঞ্জ অভিনব গগৈ ওকে সিলভার তো ইয়াতে মই নাম গিটা দি থৈ দিছো ভালকে চাই লবা ঠিক আছে মনত ৰাখিবা বহুত ইম্পৰ্টেন্ট হয় Next ahi gol Sewa Setu app. Sewa Setu app. It is a flagship digital governance platform launched by the government of Assam to provide citizens with seamless one-stop access to hundreds of public services. It has been continuously in news for the massive expansion to offer over 600 to 800 plus integrated services ranging from land records, birth income certificates and property tax, payment to welfare schemes and recent integration with the central Umang app. ঠিক আছে তো এটো এটা সেবা সেতু অ্যাপ মেইনলি টু মেক people accessible towards more governance তো গভর্নমেন্টৰ যেটো এটা মেইন মোটো কি মোটো less government more governance less government more governance তো গভর্নমেন্টৰ যেটো এটা মোটো এই বস্তুটো ডিজিটাল প্ল্যাটফর্মে দি পেলাই আমি আগবঢ়াই লৈ যাব পাৰো আৰু তাৰ কাৰণে এই পাৰ্টিকুলাৰ প্ল্যাটফৰ্মটো লঞ্চ কৰা গৈছিল গভৰ্নমেন্ট অফ আসামৰ দ্বাৰা and it's a basic one stop access to hundreds of public services okay আৰু এটোৰ আইডিয়া তেহেততে আমি কি দেখিছো ইন্টিগ্ৰেটেড ডিস্ট্ৰিক্ট কমিশনাৰ্স অফিস বিলাক আমাৰ খোলা গৈছে যত এটা পাৰ্টিকুলাৰ বিল্ডিংৰ আন্ডাৰতে বহুত বিলাক অফিস বা গুটেই বিলাক অফিস একেলগে থাকে which ultimately makes it a one stop destination মানুহে যতে ঘুৰি ফুৰিব নালাগে কিবা এটা কামৰ কাৰণে যদি সেই পাৰ্টিকুলাৰ বিল্ডিংটোত যায় তেও গুটেখিনি কাম হৈ উলাই আহিব
Okay, so এই বস্তুটো আমাৰ ইম্পৰ্টেন্ট হয় আৰু এটো হল ডিজিটাল প্লেটফৰ্মৰ কাৰণে যেটো আমি কৈ আছো সেৱা সেতু এপ okay আৰু এটোৱে ৰিভলিউশনালাইজ কৰি পেলাব পুৰা পাব্লিক সাৰ্ভিস ডেলিভাৰী সিস্টেমটো আৰু মেইনলি গভৰ্নমেন্টৰ যেটো ফোকাস থাকে সিটিজেন সেন্ট্ৰিক ডেলিভাৰী এটো বেসিক্যালি এনলাৰ্জ কৰি পেলাব ঠিক আছে এটা জেনেকে তোমালোকক মই কৈছো আগৰ দিনত আমি খাজানা দিবলৈ যাব লগা আছিল বাট আজিৰ দিনত আমি থ্ৰু ই খাজানা সিস্টেম খাজানা জানা খাজানা আমি মৌজাদাৰ বিলাকক দিউংগৈ লেন্ডৰ মৌজাদাৰ যে মৌজাদাৰ অফিসত গৈ দিউংগৈ তো আজিৰ দিনত আমি ই খাজানাও আমি কৰিব পাৰিছো এন্ড ইট ইজ বেসিক্যালি হ্যাপেনিং বিকজ অফ the revolutionary digital platform services that the government of Assam is basically providing today ঠিক আছে okay next ahi gol Mizoram India's first state to attain full functional literacy এতিয়া ফুল ফাংশনাল লিটাৰেসি বুলি কলে এটা বস্তু মনত ৰাখিবা যে আমি ইয়াতে অকল লিটাৰেসি ৰেটৰ কথা কোৱা নাই আমি ইয়াতে অকল লিটাৰেসি ৰেটৰ কথা কোৱা নাই এতিয়া লিটাৰেসি বুলি কলে আমি কি বুজি পাওঁ লিটাৰেসি বুলি কলে আমি বুজি পাওঁ যে a person who is able to read and write যোনজন মানুহে পঢ়িব লিখিব জানে a person who is able to read and write হেতু বস্তু আমি লিটাৰেসি ৰেট বুলি কৈ আছো and that too even in a vernacular language which may be a local language ঠিক আছে তো এই লিটাৰেসি ৰেটটো আমি জেনাৰেলি দেখো যে ক্লাস 7 মান পঢ়া লৰা ছোৱালী এজনো এবল টু ৰিড এন্ড ৰাইট ঠিক আছে বাট মই এটা কথা কৈ আছো ফাংশনাল লিটাৰেসি ওপৰত ঠিক আছে বুজি পাইছা ইয়াত কি কৈছো মই ইয়াত কৈ আছো ফাংশনাল লিটাৰেসি ওপৰত এতিয়া ফাংশনাল লিটাৰেসি বুলি কলে আমি কি বুজি পাওঁ ফাংশনাল লিটাৰেসিৰ সদায় চাৰিটা ডাইমেনশনস থাকে functional literacy সদায় চাৰিটা dimensions থাকে first dimension to hold that a person who is having functional literacy he can navigate his workplace মই বুজাই আছো কি হয় first thing he can navigate his workplace second thing কি আহিব he can manage his personal affairs he can manage his personal affairs ঠিক আছে 3 নম্বৰত কি আহিলে 3 নম্বৰত আহিলে he can make informed choices আৰু 4 নম্বৰত কি আহিব 4 নম্বৰত আহিব he can engage with the community এই চাৰিটা মেইন ডিভিজনস আহি যায় whenever we are discussing about functional literacy আৰু মিজোৰামে এটো কিয় এটেন্ড কৰিব পাৰিছে কাৰণ তাহাতৰ সাস্টেইন এফৰ্টস আছিলে এডাল্ট এডুকেশন স্কুল এনৰোলমেন্ট এন্ড লিটাৰেসি ক্যাম্পেইনস বিলাকৰ so therefore functional literacy refers not only to the ability to read and write but also to the effective use of literacy skills in everyday life তুমি যিখিনি পঢ়িছা তুমি যিখিনি শিকিছা সেই বস্তুখিনি তুমি নিজৰ লাইফত কেনেকে ইমপ্লিমেন্ট কৰাই আছা সেই পঢ়াশুনাখিনি দি পেলাই তুমি নিজকে কিমান ইনফৰ্মড কৰাই ৰাখিছা তুমি নিজকে কেনেকে ধৰণৰ তুমি ডিসিশন মেকিং এবিলিটি তুমি নিজৰ কেনেকুৱা ধৰণৰ ডিসিশন তুমি লৈছা তুমি নিজৰ লাইফৰ ট্ৰেজেক্টৰীটো কেনেকে গতি দিছা এই গুটে বস্তুখিনি আলটিমেটলি ডিফাইন কৰে ফাংশনাল লিটাৰেসি হেতু কাৰণে মই কৈ আছো যে functional literacy always goes with the performance of this particular 4 factors navigating workplace তুমি যত কাম কৰি আছা সেই পাৰ্টিকুলাৰ এৰিয়াটোত কেনেকে কাম কৰিব লাগে কি ধৰণে কাম কৰিব লাগে কোনটো স্কিলৰ দ্বাৰা কাম কৰিব লাগে তুমি জানা managing personal affairs professional life personal life to balance কেনেকে কৰিব লাগে তুমি হেতু বস্তু জানা make informed choices তুমি ঝট সে ইনফর্ম এটা চয়েস এটা কৰি লোৱা নাই বাট ঝটকে তুমি এটা পার্টিকুলার ডিসিশন লৈ লোৱা নাই you have basically an informed তুমি জানা যে মই এই ডিসিশনটো কিয় লব লগা হৈছে বা মই কিয় লৈ আছো আৰু লাষ্টত কৈছে engage with the community you need to be social whenever you are functionally literate you have to be social because without being social you cannot blend with the community which is a heterogeneous community today in India
আমি কেতিয়াও এটা হোমোজেনিয়াস কমিউনিটিত নাথাকো আমি এটা হেটাৰোজেনিয়াস কমিউনিটিত থাকো যত বহুত মানুহৰ বহুত different number of thoughts থাকিব পাৰে they have got their different number of attractions they have got their different number of beliefs they have got their different number of traditions they have got their different number of system of learning বহুত বেলেগ বেলেগ হ'ব পাৰে তো এই গোটেই বিলাক বস্তুৱে আমি কৈ আছো ফাংশনাল লিটাৰেসি বুলি ঠিক আছে আৰু হেতু কাৰণে ইয়াতে মনত ৰাখিবা মিজোৰাম became the first state to attain full functional literacy ওকে কিবা ডাউট ইয়ালে all clear give a thumbs up okay 10টা হেক কৰিলো আমি যদি বুজিছা বা ভাল লাগি আছে বা এক্সপ্লেনেশন খিনি ঠিকে লাগিছে বা তোমালোকে যদি ফলো কৰিব পাৰি আছা প্লিজ গিভ আ থাম্বস আপ so that I also feel encouraged আৰু প্লিজ do like this particular video আৰু subscribe কৰি যাব নাপাহৰিবা একেবাৰে because if you want to get all notifications of the upcoming marathon sessions please do subscribe to CSAP Academy YouTube channel and also do like this video আৰু যোন জানা কোনবাই যদি চাইও আছে for various other exams june jane je APSC dibole goi ase ba other government exams dibole goi ase state specific he manukini ADRE hok ba APSC hok ba other government exams e hok jodi Assam specific tumalokor janibo mon ase ba north east specific janibo mon ase you can share this particular video in across every platforms so that the one who needs this particular video they can get access to this particular video and the classes okay definitely para sob share koro para kono problem nai okay chalo next ahu CM flight scheme chief minister's foreign language initiative for global human talent okay so ki koise swa government of Assam will invest rupees 1.5 lakhs per candidate under the scheme structured foreign language training for the youth of Assam facilities overseas placement to create global employment opportunities তো এই বস্তুটো আমি কিয় চাই আছো যাতে আমাৰ লৰা ছোৱালী খিনিয়ে কিছুমান বাহিৰা ল্যাঙ্গুৱেজ শিকি পেলাই যাতে কাইলে পৰহি গৈ পেলাই যদি তেখেত বেলেগ জেগাত গৈ পেলাই তেখেতসকলে নিজৰ লাইক কাম কৰে ওকে নিজৰ কৰ্ম কৰে তেতিয়া হলে সেই পাৰ্টিকুলাৰ জেগাত লোকেল ল্যাঙ্গুৱেজ দি পেলাই যদি কাম কৰে তেতিয়া হলে তেখেতসকল বেছিকে পেনিট্ৰেট কৰিব পাৰিব উইদিন দ্যাট পাৰ্টিকুলাৰ সোসাইটি এতিয়া চোৱা যদি কাইলে পৰহি আমি যদি দেখো যে এজন আমেৰিকান এজন ব্ৰিটিছাৰ এজন ৰাছিয়ান এজন চাইনিজ এজন জাপানিজ যদি অসমত কাম কৰিব আহিছে আৰু তেখেতে অসমীয়া কৈ আছে আমাৰ মনটো ভাল লাগিবনে তেখেতে যদি আজি আমাৰ যেটো আমাৰ জাতীয় সাজপাৰ হেতু পিন্ধিছে তেখেতে আমাৰ যিখিনি জাতিগত আমাৰ যিখিনি বস্তু সেইখিনি তেখেতে এমব্ৰেছ কৰি লৈছে যদি এই বস্তুখিনি দেখো আমাৰ মনটো ভাল লাগিবনে ডেফিনেটলি ভাল লাগিব এতিয়া এই বস্তুটো সবে বিচাৰে কিন্তু তুমি যিখন কান্ট্ৰিতে যোৱা যেনেকুৱা ধৰণৰ ল্যাঙ্গুৱেজ ট্ৰেডিশন কালচাৰ তাত ফলো হয় যদি তুমি হেতু বস্তুক ৰেসপেক্ট কৰি পেলাই আগবাঢ়িবলৈ বিচাৰা তেতিয়া হলে সেই পাৰ্টিকুলাৰ কান্ট্ৰিখন বা সেই পাৰ্টিকুলাৰ কান্ট্ৰিখনৰ মানুহবোৰে তোমাক আগুচি ল'ব আৰু এটো কাৰণে আমাৰ অসম চৰকাৰে
এটা ধুনীয়া পদক্ষেপ লৈছে CM ফ্লাইট স্কিমৰ আৰু ইয়াত ফাৰ্স্ট অফ অল আমি মেইন টাৰ্গেট কৰিছো টু মেক পিপল ট্ৰেইন উইথ দ্য জাপানিজ ল্যাঙ্গুৱেজ আমি নাই বুলি কলেও ইয়াতে 180 জন ক্যান্ডিডেট বিচাৰিম 180 জন ক্যান্ডিডেটক আমি জাপানিজ ল্যাঙ্গুৱেজ শিকাম ঠিক আছে আৰু এই জাপানিজ ল্যাঙ্গুৱেজটো শিকাই তেখেতসকলক আমি এমপ্লয়মেন্ট দিম আন্ডাৰ জাপান স্পেসিফাইড স্কিলড ওয়ার্কার্স ভিসা প্রোগ্রাম এটো মনত ৰাখিবা জাপান স্পেসিফাইড স্কিলড ওয়ার্কার্স ভিসা প্রোগ্রাম আমি এই ট্ৰেইনিংটো পাৰ্টিকুলাৰ প্ৰভাইড কৰিম যাতে তেখেতসকলে তাতে গৈ জাপানিজ ল্যাঙ্গুৱেজত কাম কৰিব পাৰে আৰু এই প্ৰগ্ৰামটোৰ নাম হল আমাৰ কি CM ফ্লাইট মনত ৰাখিবা চিফ মিনিষ্টাৰ্স ফৰেন ল্যাঙ্গুৱেজ ইনিচিয়েটিভ ফৰ গ্লোবাল হিউম্যান ট্যালেন্ট নেক্সট ডিজিটাল আসাম সার্ভিসেস ইমান কব লগা একো নাই অলৰেডি আমি কলৱে অলপ আগতে এবাউট দা উমাং প্লেটফৰ্ম আমি ই খাজানাৰ কথা পাতি আছিলো So, Digital Assam Service is a comprehensive governance framework deriving the state's administrative modernization. And it can be done through the unified Sewa Setu portal. ठीक है? तापसत NITI Aayog's Delta ranking बहुत important है. NITI Aayog's Delta ranking बहुत important है. Please listen to it very carefully. Pen or color to change करो. किलो. Is this okay? Silos number all of that ke likhi bolai bole dihala the delta rankings published by NITI Aayog's measure the incremental progress made by aspirational districts and aspirational blocks across indicators such as health education agriculture financial inclusion and infrastructure the rankings encourage competitive and cooperative federalism by rewarding districts that achieve the fastest improvements over a given period so ketu ami ki koi asu NITI Aayog's delta ranking ঠিক আছে নীতি আয়োগৰ ডেল্টা ৰেংকিং যত মনত ৰাখিবা আমাৰ ওভাৰঅল পাৰফৰমেন্সত যদি মই চাবলৈ যাও প্ৰেজেন্টিং দা টপ 5 এসপিৰেশনাল ডিস্ট্ৰিক্টস যিখিনি চ্যাম্পিয়ন হয় সোৰেং সিক্কিম হাইলাকান্দি আসাম YSR আন্ধ্ৰ প্ৰদেশ গোৱালপাৰা আসাম চিত্ৰকোট উত্তৰ প্ৰদেশ ঠিক আছে এই পাঁচখন ওভাৰঅল পাৰফৰমেন্সত ভাল কৰিছে আৰু এটো কাৰণে তেখেতসকলৰ এই ডিস্ট্ৰিক্টখনৰ নাম ইয়াত আহিছে ঠিক আছে Okay, next now, ropeways to Kamakhya temple. 213 crore Kamakhya ropeway project features modern gondolas linking Guwahati's Nilachal Hill with the Kamakhya railway station. Etia gondola buli kole eta bahut famous ride ase etu ami Kashmirot pau Kashmiror Gulmargot pau gondola ride buli ko ami okay gondola ride aru recently etu loi pele bahut eta issue hoisile karon gondola rides bur ইয়াতে বেয়া হৈ গৈছিলে ডিসফাংশনাল হৈ গৈছিলে আৰু ইন্ডিয়ান আৰ্মি এলংসাইড দা লোকেল পুলিশ ইয়াতে এটা ৰেস্কিউ অপাৰেশন স্টাৰ্ট কৰিছিলে ওকে ৰেস্কিউ অপাৰেশন স্টাৰ্ট কৰিছিলে যত আমাৰ যিখিনি টুৰিষ্ট আছিল হে টুৰিষ্ট খিনিক তাৰ পৰা নমুৱা গৈছিলে ঠিক আছে গন্ডোলা ৰাইড বহুত ফেমাস ৰাইড হয় গুলমাৰ্গ কাশ্মীৰত হয় এতিয়া আমি এ সিমিলাৰ এমাউন্ট অফ থিং আমি ইয়াতে স্টাৰ্ট কৰিম আৰু এটো হ'ব Kamakhya railway stationer pura directly Nilachal Hill jot Kamakhya ase Kamakhya railway stationer pura etu directly jabo Kamakhya Hill ole kiman kilometer hobo spanning 1.43 kilometer okay it is a sustainable transit system that will cut travel cost from 20 minutes to just 6 minutes easing severe road congestion and offering devotees scenic eco-friendly access to the shrine ki dhuniya lagibo tetia jetia ami gute pahar khon dekhi uporle jam গোটে সিটি খনৰ এনেকে মাজেদি গৈ পাহাৰখন পাইপলা ওপৰে যাম আমাৰ এই যেটো আমাৰ এটা স্পিৰিচুৱেল কৰিডৰ বুলি আমি সেটো স্টাৰ্ট কৰিম ইয়াত স্পিৰিচুৱেল কৰিডৰ ওকে স্পিৰিচুৱেল কৰিডৰ যেটো আমাৰ কামাখ্যাৰ কৰিডৰ হয় এটো আমি স্পিৰিচুৱেল কৰিডৰ দি পেলাই আমি এনেকুৱা ধৰণৰ ৰোপৱেজ দি পেলাই we will directly connect the Kamakhya railway station to the respective Nilachal Hill of Kamakhya okay এতিয়া এই পাৰ্টিকুলাৰ যেটো আমি প্ৰজেক্ট কৈছো 213.24 যদি মই স্পেসিফিক্যালি কও তেতিয়ালে কিমান হয় 213.24 crore okay rupees 213.24 crore এটো আমাৰ স্পেসিফিক প্ৰজেক্ট ভ্যালু হয় ঠিক আছে আৰু ইয়াতে মনত ৰাখিবা যে আমি ইয়াতে 18টা মডাৰ্ন গন্ডোলাস ইউজ কৰিম 18 মডাৰ্ন গন্ডোলাস গন্ডোলা মানে কেনেকুৱা এই বস্তুটো হয় এই বিলাক বস্তু এইবিলাকক আমি গন্ডোলা বুলি কওঁ 18 মডাৰ্ন গন্ডোলাস ইউজ কৰিম
আৰু এই 18 মডাৰ্ণ গণ্ডোলাছ দি পেলাই আমি ক্যাৰি কৰিম নাই বুলি কলো 1000 passengers per hour 1000 passengers per hour okay 18 modern gondolas use কৰিম আৰু 1000 passengers per hour ইয়াতে ট্ৰেভেল কৰিব in each direction এনেকুৱা নহয় যে অকল এটা ডাইৰেকচনতে 1000 যাব দুটা ডাইৰেকচন যোৱাওতেও আহোতেও okay তো 1000 passengers per hour in each direction ঠিক আছে তো টোটাল যদি মই কবলৈ যাও দিনটোত নাই বুলি কলো ইয়াতে 16500 passengers daily আহা যোৱা কৰিব 16500 passengers daily আহা যোৱা কৰিব a particular gondola ride gita dwara from Kamakhya railway station to the Nilachal hill of Kamakhya mandir okay aru etue ki boost koribo spiritual tourism karon Kamakhya boli kole I will say world famous hoy whoever is following the faith of Hinduism Kamakhya boli kole world famous hoy ইয়াত আৰু এটা মনত ৰাখিবা আমাৰ এখন ফিল্ড আছে আমি হে জায়গাটো আমি ভৰলুমুখ বুলি কওঁ ওকে আমি ভৰলুমুখ বুলি কওঁ হে ভৰলুমুখত এখন পাৰ্টিকুলাৰ স্কুল আছে সোনাৰাম হাই স্কুল আৰু সোনাৰাম হাই স্কুলৰ ওচৰতে এখন ডাঙৰ ফিল্ড আছে যিখনক আমি কৈ আছো সোনাৰাম ফিল্ড সেকেন্ড ফেজত এটো যেতিয়া কমপ্লিট হৈ যাব সেকেন্ড ফেজত আমি হে সোনাৰাম ফিল্ড খনৰ পৰা নীলাচল হিললৈকে আৰু এটা কানেকচন দিম সেম গণ্ডোলা ৰাইড মানে এটো সাইডৰ পৰা হ'ব হেতু আমি কামাখ্যা ৰেলৱে ষ্টেচনৰ পৰা কৰি আছো এটো আমি সোনাৰাম ফিল্ডৰ পৰা কৰিম তো সোনাৰাম ফিল্ডৰ পৰা ডাইৰেক্টলি কামাখ্যালৈকে এটা কানেকচন হ'ব হেতু এটা সেকেন্ড ফেজ এটো ফাৰ্স্ট ফেজত এটো হয় হেতু সেকেন্ড ফেজ হেতু আমি জাস্ট প্ল্যান কৰিছো এতিয়া ওকে তাৰ কাৰণে কোনো লিখা পঢ়া হোৱা নাই ভালকে বাট আমি জাস্ট প্ল্যান কৰিছো যাতে আমি এই যে স্পিৰিচুৱেল টুৰিজমৰ যেটো সাৰ্কিট হেতু আমি বেছিকৈ ইউটিলাইজ কৰিব পাৰো ঠিক আছে মনত ৰাখিবা হেতু বস্তু যেহেতু ৰিলেটেড হয় সো একাৰণে মই একেলগে কথাটো কৈ দিলো next okay Lachit Barphukan Police Academy at Dergaon in Golaghat district serves as the premier police training institution of Assam named after Ahom General Lachit Barphukan. The academy provides modern training to provide police personnel in law enforcement, cyber security, investigation technique and public administration. It has emerged as an important center for police capacity building in the northeast. Okay, so a particular Lachit Barphukan Police Academy eta tomaloke maybe jana ba azir dinot jikhini amar probationers hoy jikhini etia DSP probationers hoy jitu amar last time jikhini APS asile যেটো লাস্ট এক্সামত যিখিনি APS পাইছে বা তাৰ আগৰ এক্সামত যেটো APS খিনিয়ে তেখেতসকলে লাচিত বৰফুকন পুলিচ একাডেমি ট্ৰেইনিং কৰিছে ঠিক আছে আৰু কিছুমান যোৱাবাৰৰ খিনিটো এতিয়ালৈকে কৰিয়ে আছে দে আৰ ষ্টিল আন্ডাৰ দা পাৰ্টিকুলাৰ একাডেমি ঠিক আছে তো এই পাৰ্টিকুলাৰ একাডেমি আজিৰ দিনত বহুত মডাৰ্নাইজড হৈ গল আগৰ দিনত এনেকুৱা নহয় যে এটো একদম নতুন একাডেমি হয় আগৰ দিনত এটো পুলিচ ট্ৰেইনিং সেন্টাৰ বুলি কওঁ আমি পুলিচ ট্ৰেইনিং সেন্টাৰ বুলি সিম্পল কৈছিলো PTC Dergaon okay গোলাঘাটত আছে গোলাঘাট ডিস্ট্ৰিক্টত আছে সো PTC Dergaon আগৰ পৰাই আছে এনেকুৱা নহয় যে নতুন হয় বাট আমি এটো নতুনকে নাম দিছো লাচিত বৰফুকন পুলিচ একাডেমি ধুনিয়া হল কৰিছো তো যিমানখিনি আমাৰ SI ৰিক্ৰুইটছ হয় যিমানখিনি আমাৰ কনষ্টেবল ৰিক্ৰুইটছ হয় যিমানখিনি আমাৰ DSP ৰিক্ৰুইটছ হয় সব তাতে যায় আৰু এনেকুৱা নহয় যে অকল আমাৰ অসমৰ পৰা যায় ইভেন আমি ৰিসেন্টলি মণিপুৰ আৰু গোৱাৰ যিখিনি ৰিক্ৰুইটছ আছিল পুলিচ ৰিক্ৰুইটছ তেখেতসকলক আমি ইয়াতে ট্ৰেইন কৰাইছো ওকে আৰু ইয়াতে গুটে বস্তুখিনি বিৰাট স্পেসিফিক কে আছে ধুনিয়া ল্যাবস আছে সিমুলেশনৰ গান আছে ওকে তুমি আগতে সিমুলেটৰত তুমি গান চলাব পাৰা তোমাক শিকাই দিব ওকে তাৰ পিছত তোমাক ৰিয়েল গানস দেখাব যাতে তুমি তাৰ ইম্প্যাক্টটো গম পোৱা আগতে ওকে তো সিমুলেশন দি কৰাই তো এটো বস্তু ৰিসেন্টলি আমাক কোনে ওপেন আপ কৰিছিলে এটো আমাৰ ৰিসেন্টলি ওপেন আপ কৰিছিলে আমাৰ হোম মিনিষ্টাৰ অমিত শাহ ডাঙৰীয়া ঠিক আছে আৰু এটো যিমানখিনি এৰিয়া হয় এটো 340 একৰ্ছত ফেলি আছে 340 একৰ্ছৰ এটা এৰিয়া হয় ওকে বহুত ডাঙৰ এৰিয়া হয় 340 একৰ্ছ ওকে আৰু ইয়াৰ মনত ৰাখিবা যে এই পাৰ্টিকুলাৰ ফাৰ্স্ট ফেজৰ যেটো কাম হৈছে এটো হৈছে উইথ rupees around 1024 crore ইমানখিনি ইনভেস্ট কৰিছে ফাৰ্স্ট ফেজ টো ওপেন আপ কৰাৰ কাৰণে
ঠিক আছে next ahi jao next we will talk about the Mohanbari Airport. Mohanbari Airport, officially known as Dibrugarh Airport, is one of the major airports in Northeast India. Okay, and we can see that this airport plays a significant role in regional connectivity, trade, tourism, and access to strategic areas of the Northeast. Etia a Mohanbari Airport to kyo news ase? A Mohanbari Airport etu news karone ase karon Mohanbari Airport naam to change kori pelai amar Assam sarkare kori pelabo Dr. Bhupen Hazarika Airport. Dr. Bhupen Hazarika Airport. কিহৰ কাৰণে ডক্টৰ ভূপেন হাজৰিকাৰ নামটো লৈছে ইয়াত কাৰণ আমি জানো যে ডিব্ৰুগড় খনক অসমৰ সেকেন্ড ক্যাপিটাল হিচাপে ঘোষণা কৰা হৈছে অসমৰ সেকেন্ড ক্যাপিটাল হিচাপে ঘোষণা কৰা হৈছে ইভেন ডিব্ৰুগড়ৰ যেটো মিউনিসিপাল বোৰ্ড সেই মিউনিসিপাল বোৰ্ডটো ডিব্ৰুগড়ৰ যেটো মিউনিসিপাল বোৰ্ড হেতু আমি কৰি পেলাইছো মিউনিসিপাল কৰ্পোৰেচন ঠিক আছে সো এই কাৰণে আমি যেটো সেকেন্ড ক্যাপিটাল হিচাপে কৰিব বিচাৰিছো তো ইয়াৰ যিকিটা এয়াৰপোৰ্টছ আছে গুৱাহাটী এয়াৰপোৰ্ট অলৰেডি আমি কৈ আছো লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইন্টাৰনেশনাল এয়াৰপোৰ্ট সো তেখেতু লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়াও এটা আমাৰ কাৰণে সম্পদ হয় আমি আমাৰ ভাৰত চৰকাৰে তেখেতক ভাৰত ৰত্ন দিছে আৰু আমাক ডক্টৰ ভূপেন হাজৰিকা দেৱকো তেখেত ভাৰত চৰকাৰে ভাৰত ৰত্ন দিছে তো আমাৰ গভৰ্ণমেন্টৰ এটু এট্ৰিবিউট হয় যে আমাৰ দুইটা এয়াৰপোৰ্ট তোৰ নাম এনেকুৱা এজন মানুহৰ নামত থাকক যাতে দুইজন মানুহে ভাৰত ৰত্ন হয় এজন লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু আনজন হল ডক্টৰ ভূপেন হাজৰিকা দেৱ ওকে সো সেই কাৰণে মোহনবাৰী এয়াৰপোৰ্টৰ কথা নিজেলি নিউজত আছিলে আৰু ডক্টৰ ভূপেন হাজৰিকা এয়াৰপোৰ্ট বুলি কোৱা যাব মোহনবাৰী এয়াৰপোৰ্ট ডিব্ৰুগড় ঠিক আছে নেক্সট আহি যাও আসাম ভূটান পাৰ্টনাৰশ্বিপ তো আসাম ভূটান আমি জানো যে ভূটান ইজ আ ভেৰি ফ্ৰেণ্ডলিয়াৰ কান্ট্ৰি ইন ৰেসপেক্ট অফ ইণ্ডিয়া আমি ইণ্ডো ভূটান ৰিলেশনছৰ কথা ভালকে জানো ওকে ইণ্ডো ভূটান ৰিলেশনছ ইজ আ ভেৰি লাইক মই কম যে বহুত আগৰ এটা আমাৰ বহুত ভাল ৰিলেশন হয় এনেকুৱা নহয় যে ইণ্ডো ভূটানৰ লগত আমাৰ ৰিলেশন বেয়া নেপালৰ লগত আমাৰ ৰিলেশনটো অলপ বেয়া হৈ যাব পাৰে বাট হে বুলি আমি জানো যে ভূটানৰ লগত আমি যেতিয়া ৰিলেশনৰ কথা কওঁ তেতিয়া হলে ডেফিনেটলি ইণ্ডো ভূটান ৰিলেশনছ আৰ ভেৰি ভেৰি স্ট্ৰিগনেন্ট এন্ড ভেৰি ভেৰি গুড এতিয়া এই যেটো ইণ্ডো ভূটান ৰিলেশনছ হয় এই ইণ্ডো ভূটান ৰিলেশনছটো যদি মই অলপ ব্যাকগ্ৰাউণ্ড তোমালোকক কৈ দিও তেতিয়া হলে মনত ৰাখিবা যে Indo-Bhutan relations basically started during a diplomatic tie which engaged India with 1968. Okay, and a 1968 or diplomatic tie start hoisile with the main agenda of 1949. 1949 not ami Bhutanor logot ekhon treaty sign korisilu aru ei treaty konor naam asile Treaty of Friendship and Cooperation. আৰু এই ট্ৰিটি অফ ফ্ৰেণ্ডশ্বিপ এণ্ড কোঅপাৰেচন খনকে আমি 2007 চনত আপডেট কৰিছিলো 2007 চনত আপডেট কৰিছিলো আৰু 1968 ৰ পৰা আমাৰ কি হৈছে ডিপ্লোমেটিক টাইজ আৰম্ভ হৈছে ঠিক আছে এতিয়া এই ইণ্ডো ভূটানৰ লগত যদি মই কথা কওঁ ইণ্ডো ভূটান শেয়াৰছ আ ভেৰি কালচাৰেল গুড কালচাৰেল টাইজ অলসো আৰু আমি জানো যে ভূটান ইজ বেসিক্যালি ডমিনেন্ট উইথ দ্য বুদ্ধিষ্ট থিং আৰু বুদ্ধিষ্ট ষ্টেট হয় তো বুদ্ধিষ্ট সাইটস বিলাকৰ লগতো পিলগ্ৰিমেজৰ বহুত কথা আছে ইয়াত তাৰ ওপৰত আমি জানো যে যেতিয়া ভূটানৰ 114 নম্বৰৰ নেশনাল ডে আছিলে 114th নেশনাল ডে ভূটানৰ 114th নেশনাল ডে যেতিয়া আছিলে ভূটানৰ তেতিয়া হলে ভূটানত আমাৰ প্ৰাইম মিনিষ্টাৰ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক তেখেতসকলে অৰ্ডাৰ অফ দা দ্ৰুক গ্যালপো এটো এটা টাইটেল দিছিলে ওকে যেটো ভূটানৰ কাৰণে এটা হাইয়েষ্ট সিভিলিয়ান অনাৰ হয় ঠিক আছে হাইয়েষ্ট সিভিলিয়ান অনাৰ হয় তাৰ লগত ভূটানৰ লগত আমি জানো যে আমাৰ হাইড্ৰো পাৱাৰ কোঅপাৰেচন আছে আৰু বহুত নিউ আৰু এমাৰ্জিং এৰিয়াছত আমি কাম কৰিছো এতিয়া যেনেকে আমি যদি কওঁ ভীম ইন্টাৰফেস ভাৰত ইন্টাৰফেস ফৰ মানি ভীম বুলি যেটো আমি কওঁ তো হেতু ভূটানে ইউজ কৰিছে ভূটানে ৰুপে কাৰ্ড ইউজ কৰে ঠিক আছে আমাৰ তাৰ ওপৰত আমি ফাইনান্সিয়াল সাপোৰ্ট দিও ঠিক আছে আমাৰ নাই বুলি কলো 50,000 কে অধিক মানুহ আমাৰ ভূটানত কাম কৰে ঠিক আছে তাৰ ওপৰত ইণ্ডিয়াৰ কাৰণেও যেহেতু ভূটানৰ এটা ভেৰি ইন্টাৰেষ্টিং লোকেশনত বহি আছে তো ইণ্ডিয়াৰ কাৰণেও ভূটানখন বহুত ইম্পৰ্টেন্ট হৈ যায় হেৰিটেজ আছে বায়োডাইভাৰ্চিটি কনজাৰভেশনৰ কথা আহি যায় যদি মই আজি কওঁ এবাউট দ্য ৰয়েল মানস নেশনেল পাৰ্ক যেটো আমি অসমৰ লগত শেয়াৰ কৰো তো তেনেকে
যেহেতু আসাম ডাইৰেক্টলি শ্বেয়াৰ্ছ আ বৰ্ডাৰ উইথ ভূটান, তো আসামেও ভূটানৰ লগত বহুতখিনি কোঅপাৰেশ্যন কৰিবলৈ যায়। এতিয়া চোৱা, আমি ৰিচেণ্টলি যোগীঘোপাত এটা ৱাটাৰ টাৰ্মিনেল খুলিছিলো, য'ত আমি তেখেতসকলৰ যিখিনি ৰিপ্ৰেজেণ্টেটিভ হয় ইন দ্য মিনিষ্ট্ৰী অফ ইণ্ডাষ্ট্ৰি কমাৰ্চ এইবিলাকত তেখেতসকলক মাতিছিলো। আমি মাতি পেলাই তেখেতসকলৰ ডেলিগেশ্যন আহি পেলাই আমি অপেন আপ কৰিছো। তো এনেকুৱা আমাৰ এটা ৰিলেশ্যন আছে, আৰু এই ৰিলেশ্যনটোৰ কাৰণে যিহেতু আমি পাৰ্টনাৰশ্বিপটো আমি বহুত ষ্ট্ৰেংথেন কৰো, তাৰ কাৰণে আসাম ভূটান ৰিলেশ্যনটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায়। ঠিক আছে, নেক্সট, Assam's war on drugs. Assam's war on drugs. Assam's war on drugs is a major anti-narcotics campaign launched by the state government to curb drug trafficking and substance abuse. এতিয়া ইয়াত চাব পাৰা যে আমাৰ অসমত যদি মই কওঁ 2919 crore drugs seized in 5 years, আৰু এৰেষ্ট কিমান হৈছে 20,398 arrest. So you can understand the extent of narcotics drugs that are basically seized in the last 5 years. মই ইয়াত কৈ আছো 2021 পৰা 2025 ভিতৰত ধৰা এই পাৰ্টিকুলাৰ টাইম পিৰিয়ডত ইমানখিনি এৰেষ্ট কৰিছো, আৰু 2091 crore drugs were seized in this particular time period. আৰু অসমত এই ড্ৰাগছ ভ্যালুটো ইমান কিয় বেছি হয়? বিকজ অফ ইটস ভেৰি well proximity with the golden triangle. Golden Triangle, য'ত ইনভলভ আছে ম্যানমাৰ, লাওছ, থাইলেণ্ডৰ নিচিনা কাণ্ট্ৰিজ। আৰু আসাম কি হৈ যায়? আসাম এটা ৰুট হৈ যায় বাই দ্য নৰ্থ ইষ্ট টু এণ্টাৰ ইনটু দ্য মেইনলেণ্ড ইণ্ডিয়া। ঠিক আছে, তো সেইটো কাৰণে আসামত অকমান ড্ৰাগছৰ বস্তুটো বেছি। অকে, আৰু চবতকে বেছি আমাৰ কেতিয়া আছিলে? চবতকে বেছি আছিলে আমাৰ এৰাউণ্ড 2023, 2023 চনত চবতকে বেছি হৈছিলে ড্ৰাগছ ভ্যালু ইন আসাম। আমি বহুত ধৰা পেলাইছিলো। অকে, নাই বুলি কলো আমি সেই টাইম পিৰিয়ডটোত 722.5 rupees 722.5 crore ড্ৰাগছ সিজ কৰিছিলো। এইটো চবতকে হাইয়েষ্ট ইয়াৰ আছিলে ইন দিস এন্টায়াৰ পিৰিয়ড অফ 5 years। গ্ৰেজুৱেলি কমিলে, আৰু 2025 চনলৈকে আমি কিমান ক্যাপচাৰ কৰিছো? 419.4 crore। 419.4 crore এইটো আমি 2025ত সিজ কৰিছো। ঠিক আছে, তো 2023ত আমাৰ চবতকে বেছি আছিলে ইন দিস এন্টায়াৰ পিৰিয়ড। নো ডাউট বহুতখিনি আমাৰ কমিছে ইন দিস পাৰ্টিকুলাৰ পিৰিয়ড, বাট ষ্টিল আমি দেখিছো যে এই পাৰ্টিকুলাৰ টাইম পিৰিয়ডত আমি বহুতখিনি এক্সক্লুচিভ আমি ৱাৰ কৰিছো ড্ৰাগছৰ ওপৰত, যাতে আমাৰ যিখিনি ড্ৰাগছ সেৱন সেই সেৱনটো কমি যায়। তো ইয়াৰ মেইন ইনভলভমেণ্ট আছে আমাৰ যিখিনি youths who are basically under this particular menace of drugs, and this is basically happening because the youths are mainly concentrated, more attractive towards the drugs areas. Okay, আৰু যাৰ কাৰণে যিখিনি transmitted disease হয় through the bile, through the insulins, এটা ইনসুলিনকে সবে খুচিব, তাৰ কাৰণে বহুত বিলাক জানলেৱা ডিজিজ হয়, যেনেকে এইডছ হৈ গ'ল। ওকে, সো এই বস্তুটো আহি যায়, আৰু সেইকাৰণে আমি দেখিছো যে আমি এই পাৰ্টিকুলাৰ টাইম পিৰিয়ডত আমি এই ৱাৰটো চলাই ৰাখিম, যাতে আমি গোটেই অসমখনক ড্ৰাগছৰ পৰা বচাব পাৰো। তাৰপিছত আহি যায় পেয়াৰ গ্ৰান্ট, পাৰ্টনাৰশ্বিপ ফৰ এক্সিলাৰেটেড ইনোভেশ্যন এণ্ড ৰিচাৰ্চ। গ্ৰান্ট ইজ আ ৰিচাৰ্চ ফাণ্ডিং ইনিচিয়েটিভ designed to strengthen collaboration among higher education institutions and research organizations, which aims to enhance research capacity, innovation and scientific excellence by providing financial support for collaborative projects. তো ইয়াতে মনত ৰাখিবা ইয়াৰ ফুল ফৰ্ম বিলাকে মেইন সুধিব, পাৰ্টনাৰশ্বিপ ফৰ এক্সিলাৰেটেড ইনোভেশ্যন এণ্ড ৰিচাৰ্চ। ওকে, পায়াৰ গ্ৰান্ট বুলি কৈ আছো আমি। ওকে, এতিয়া ইয়াতে আৰু এটা বস্তু নাম আহি যায়, ইয়াতে ANIRF ৰ নাম। ANIRF এইটো কি হয়? ANIRF টো হয় অনুসন্ধান নেশ্যনেল ৰিচাৰ্চ ফাউণ্ডেশ্যন। অনুসন্ধান নেশ্যনেল ৰিচাৰ্চ ফাউণ্ডেশ্যন, তো এইটো হৈ গ'ল ANIRF। ঠিক আছে, অসমত ক'ত দেখিছো? অসমত এই বস্তুটোক গ্ৰান্টটো দিয়া যাব, ধৰি লোৱা মেজৰ ইনষ্টিটিউচনছ লাইক কটন ইউনিভাৰ্চিটি, তেজপুৰ ইউনিভাৰ্চিটি, য'ত ৰিচাৰ্চ এক্টিভিটিজটো চবতকে বেছি হয়। ওকে, আৰু এনেকুৱা ধৰণৰ গ্ৰান্ট দিয়া যাব ফৰ এনিৱান হু ইজ বেসিক্যালি গোয়িং ইন ফৰ ৰিচাৰ্চ। ঠিক আছে।
তোমালোকে এটা কাম কৰা, যিখিনি দেখা নাই তোমালোকে, মই বাৰু চেঞ্জ কৰিছো, মই ৰেডটো ইউজ কৰিছো যিহেতু আৰু ব্লুটো ইউজ কৰিছো। তোমালোকে পাৰিলে ফুল স্ক্ৰীন কৰি ল'বা, লেণ্ডস্কেপ মোডত ফুল স্ক্ৰীনটো কৰি ল'বা বেছি ভালকে, অ'কে। আৰু যেতিয়া ফুল স্ক্ৰীন কৰিলে তেতিয়া মানে ভিজিবিলিটিটো আৰু বেছি বাঢ়ি যায়। মই যিমান পাৰোতো ইউজ কৰি আছো, অ'কে। আসাম মিজোৰাম বৰ্ডাৰ ডিসপিউট আছে। আমি আসাম মিজোৰাম, আৰু এনেকুৱা নহয় যে অকল আমি মিজোৰামৰ লগত, আমাৰ গোটেই যদি মই নৰ্থ ইষ্টত চাবলৈ যাওঁ, গোটেই নৰ্থ ইষ্টৰ লগত আমাৰ কোনকেইখন ষ্টেটছৰ লগত ডিসপিউট আছে? অৰুণাচল প্ৰদেশৰ লগত আছে, নাগালেণ্ডৰ লগত আছে, মিজোৰামৰ লগত আছে আৰু মেঘালয়ৰ লগত আছে। ত্ৰিপুৰা আৰু মণিপুৰৰ লগত আমাৰ কোনো ডিসপিউট নাই, বিকজ ত্ৰিপুৰা এণ্ড মণিপুৰ ৱাজ নেভাৰ আ পাৰ্ট অফ আসাম। বাট অৰুণাচল প্ৰদেশ বা মিজোৰাম বা মেঘালয় বা আজিৰ দিনত নাগালেণ্ড ৱাজ আ পাৰ্ট অফ আসাম prior to their liberation from Assam, ultimately becoming it a state. Okay, 1963 নাগালেণ্ড সেপাৰেট হৈছে, 92 মেঘালয় সেপাৰেট হৈছে। সেই সিমিলাৰ টাইমতে মিজোৰাম আৰু অৰুণাচল প্ৰদেশক ইউনিয়ন টেৰিটৰী ঘোষণা কৰিছিলে, আৰু বাই দ্য টাইম অফ 1987 দিছ পাৰ্টিকুলাৰ টু ইউটিজ ৱেৰ গিভেন আ ষ্টেটহুড। ঠিক আছে, তো এতিয়া আমাৰ জানো যে আমাৰ যিখিনি মিজোৰামৰ লগত বাউণ্ডাৰী আছে, তিনিখন ডিষ্ট্ৰিক্ট লৈ আছে, মামিত, কোলাশিব আৰু আইজল। আৰু আমাৰ যিখন ডিষ্ট্ৰিক্ট হয় কৰিমগঞ্জ, হাইলাকান্দি আৰু কাছাৰ ডিষ্ট্ৰিক্ট। ইয়াতে এটা মিজোৰামৰ লৈ পেলাই আমাৰ স্পেচিফিক এটা ডিস্পিউট আছে, ঠিক আছে। আৰু এই ডিস্পিউটটো বাক হয় টু এৰাউণ্ড, আই উড চে যে যদি মই অলপ পুৰাণিক টাইমত যাওঁ তেতিয়াহ'লে 1875ৰ এটা ডেমাৰ্কেশ্যন আছিল। 1875ৰ এটা ডেমাৰ্কেশ্যন আছিলে, এইটো মিজোৰামে মানে, মিজোৰাম একচেপ্টছ ইট। 1875ৰ ডেমাৰ্কেশ্যনটো আমি কোনটো মানো? আমি মানো 1933 নটিফিকেশ্যনটো। ব্ৰিটিছে কৰাইছিলে, কিন্তু 1875ৰ যিটো ডেমাৰ্কেশ্যন হৈছিলে এইটো হৈছিলে আণ্ডাৰ BEFR, that is বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন। বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন। আহিছিলে, আৰু এইটোৰ মতে 1875ৰ ডেমাৰ্কেশ্যনটো হৈছিলে। এতিয়া মিজোৰামে এই ডেমাৰ্কেশ্যনটো কিয় মানে? কাৰণ মিজোৰামে ভাবে যে আমাৰ যিখিনি মিজোৰামৰ যিখিনি ইম্পৰ্টেণ্ট মানুহ হয়, মিজোৰামৰ যিখিনি ইম্পৰ্টেণ্ট নোবেলছ হয়, তেখেতসকলক কনচাল্ট কৰা গৈছিলে এই পাৰ্টিকুলাৰ ডেমাৰ্কেশ্যনটো, যিটো ডেমাৰ্কেশ্যন হৈছিলে লুচাই হিলছ। মিজোৰামটো আমি লুচাই হিলছ বুলিও কৈছিলো আগতে। লুচাই হিলছ আৰু আমাৰ যিটো কাছাৰ প্লেইনছ, তাহাঁতৰ মাজত ডিভিজনছ আছিলে। তো ইয়াতে তাহাঁতক সেই নবেলছ খিনিক কনচাল্ট কৰা যোৱাৰ কাৰণে তাহাঁতে এইটো মানে, আৰু এই 1933 যিটো ডেমাৰ্কেশ্যন হৈছিলে চেম ডেমাৰ্কেশ্যনে হৈছিলে, বাট এই ডেমাৰ্কেশ্যনটো মিজোৰামে কিয় নামানে? কাৰণ তাহাঁতে ভাবে যে আমাৰ যিখিনি নোবেলছ আছিলে, আমাৰ যিখিনি ক্লাৰিক্স আছিলে, সেইখিনিক সোধা নগৈছিল ভালকে, তেখেতসকলক কনচাল্ট কৰা নাছিলে, আৰু সেইটো কাৰণে আমি এই পাৰ্টিকুলাৰ ডেমাৰ্কেশ্যনটো নামানো। আৰু আজিৰ দিনত ডেমাৰ্কেশ্যন আসাম আৰু মিজোৰামৰ মাজত কোনটো হৈ আছে? আণ্ডাৰ দ্য 1933 ডেমাৰ্কেশ্যন। তো অসমে 1933টো মানে আৰু মিজোৰামে মানে 1875ৰটো। তো সেইটো কাৰণে এটা ক্লেছ চলি থাকে। বাছ ইয়াতে আমি জানিব লাগে এবাউট দ্য ডিষ্ট্ৰিক্টছ উইচ আৰ চাৰ্কুলেটিং এৰাউণ্ড আসাম এণ্ড মিজোৰাম। ঠিক আছে, বুজিলো ইয়ালে? অ'কে, জাষ্ট 5 minutes এটা ব্ৰেক লৈ লৈছো। উইল বি বেক। তেতিয়ালৈকে কিবা ডাউট চাউট আছে যদি মোক সুধিব পাৰা, আৰু চবে যদি বুজি পাইছা নাই কাইণ্ডলি লেট মি নো, চ' দেট আই অলছ' ফিল এনকাৰেজ দেট য়েছ তোমালোকে চবে বুজি পাই আছা, ফ'ল' কৰি আছা, আৰু ভাল লাগিছে নাই সেইটো মোক কোৱা এবাৰ।
ইয়াত মই হেৰি কথা কৈছিলো মোক সুধিছিলে কোনবা বেংগল ইষ্টাৰ্ণ ফ্ৰন্টিয়াৰ ৰেগুলেশ্যন এক্ট 1873 বেংগল ইষ্টাৰ্ণ ৰেগুলেশ্যন ফ্ৰন্টিয়াৰ ৰেগুলেশ্যন এক্ট 1873 এটো মানে মিজোৰামে আৰু যেটো 1933 নোটিফিকেশনৰ মতে এটো মানে অসমে এটো মিজোৰামে না মানে এটো অসমে মানে মিজোৰামে না মানে এটো মিজোৰামে মানে অসমে না মানে ঠিক আছে নেক্সট আহো আৰবান গভৰ্নেন্স ফেইলিয়াৰছ ইন আসাম ঠিক আছে এতিয়া আৰবান গভৰ্নেন্স ফেইলিয়াৰছ ইন আসামত যদি মই আহো তেতিয়া হলে ইয়াত যেটো ফেইলিয়াৰ হৈছে যত আমি দেখো পোৰ ওয়েস্ট ম্যানেজমেন্ট ট্ৰাফিক কনজেশন আনপ্ল্যান আৰবানাইজেশন লিমিটেড ফাইনান্সিয়াল অটোনমি এই বস্তুটো কিয় চকুত পৰিলে কাৰণ ৰিসেন্টলি আমাৰ যোন কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল CAG কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল যদি মই CAG কথা কওঁ তেতিয়া হলে মোক কোৱাচোন এনিওয়ান হু নোজ what is basically the article of CAG মোক কোৱাচোন আমাৰ ইন্ডিয়ান কনস্টিটিউশনৰ মতে CAG এটা কনস্টিটিউশনাল বডি হয় CAG কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল এটা কনস্টিটিউশনাল বডি হয় এটোৰ আৰ্টিকেলটো কি মোক কোৱাচোন কোনটো আৰ্টিকেলত CAG ৰ কথা মেনশন আছে ইন্ডিয়ান কনস্টিটিউশন অলপ পলিটিও ৰিভাইজ হৈ যাব CAG ৰ মেইন কামটো কি হয় CAG ৰ মেইন কামটো হয় ইট ইজ দা ওয়াচডগ of public purse of India watchdog of public purse of India কোৱা CAG ৰ আৰ্টিকেলটো কিমান হয় Yes. Very good. Very good. So, Article 148. Very good. 148 to 151. ঠিক আছে. So, a particular article মতে আমি কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল খিনি কথা গম পাওঁ ঠিক আছে তো ৰিসেন্টলি CAG এ কৈছে about the financial irregularities that can be seen আৰু which ultimately led to urban governance failure in Assam ঠিক আছে সো এটো কাৰণে নিউজত আছিল তাৰ পিছত Assam Rifles headquarters shifted সো ইয়াতে এটা বস্তু তোমালোকে সোমাই লবা Assam Rifles headquarters বুলি নহয় Assam Rifles ৰ battalion headquarters এটা শিফট কৰা গৈছে যেটো আইজলত আছিল ঠিক আছে সো Assam government Assam Rifles ৰ যেটো হেডকোৱাৰ্টাৰ হেতু আমাৰ এতিয়াও শিলংতে আছে মেঘালয়ত হেতু শিফট হোৱা নাই ইয়াত মনত ৰাখিবা Assam Rifles ৰ যেটো battalion headquarters আছে হেতু শিফট কৰা গৈছে কৰ পৰা শিফট হোৱা গৈছে হেতু শিফট কৰা গৈছে ইন আইজল which has been shifted to Jokhawa Sang okay মিজোৰামৰ ভিতৰতে কৰিছে Jokhawa Sang ঠিক আছে আৰু এই জায়গাটো নাই বুলি কলো 15 কিলোমিটাৰ আইজলৰ পৰা অলপ বাহিৰত হয় 15 কিলোমিটাৰ আইজলৰ পৰা অলপ বাহিৰত হয় আৰু এটো হৈ যায় Assam Rifles ৰ battalion headquarters ঠিক আছে আৰু এটো কিহৰ কাৰণে কৰা গৈছে এটো কৰা গৈছে কাৰণ আইজলক স্পেস লাগা হৈছে যিমানে নহক আইজল ইজ দা ক্যাপিটাল সিটি অফ মিজোৰাম আৰু মিজোৰামক লাহেকে অকমান এক্সপানশন দৰকাৰ হৈছে because of the civic amenities that it needs to create
আৰু হেতু কাৰণে আইজলত যেটো বেটালিয়ন হেডকোৱাৰ্টাৰ আছিল আসাম ৰাইফলছৰ এটুক শিফট কৰাই দিয়া গৈছে জোখাওসাং ঠিক আছে মিজোৰামৰ ভিতৰতে আৰু এটো আসাম ৰাইফলছৰ হেডকোৱাৰ্টাৰ বুলি নকবা এটো কবা আসাম ৰাইফলছৰ বেটালিয়ন হেডকোৱাৰ্টাৰ হয় শিফটেড কৰিছে ঠিক আছে আৰু কোনটো বেটালিয়ন হয় ইট ইজ বেসিক্যালি দা 46 বেটালিয়ন মনত ৰাখিবা Assam Rifles বুলি কলে আমি কি it is the one of the oldest paramilitary force of India oldest paramilitary force okay ইয়াৰ যেটো operational command হেতু আহে Ministry of Defense ৰ আন্ডাৰত আৰু যেটো administrative command হেতু আহে Ministry of Home Affairs ৰ আন্ডাৰত আৰু what is the main role of Assam Rifles mainly to aid and assist the local police of the northeastern region for anti insurgency operations তাৰ লগত ইণ্ডো মিয়ানমাৰৰ যেটো বৰ্ডাৰ हे border to কোনে গাৰ্ড কৰে আমাৰ গাৰ্ড কৰে আসাম ৰাইফলছে ঠিক আছে তাৰ ওপৰত আসাম ৰাইফলছৰ এটা প্লাটুন কোট থাকে এটা থাকে জম্মু এণ্ড কাশ্মীৰত কিহৰ কাৰণে থাকে এটুৱে তাতে NDRF ৰ আন্ডাৰত থাকে নেশনাল ডিজাস্টাৰ ৰেসপন্স ফোৰ্সত জম্মু এণ্ড কাশ্মীৰত তেনাত থাকে আসাম ৰাইফলছৰ জৱানছ and officers who are basically working under the NDRF wing okay NEPS APSU threatens still. All Boro Students Union has threatened to revive the separated Bodoland statehood movement and the warning comes as a result of delay implementation of the 2022 Peace Accord. Etia, এই যে 2020 চনৰ যেটো Peace Accord আছিলে, এই 2020 চনৰ যেটো Peace Accord, এই Peace Accord তোৰ মতে আমি জানো যে 2020 যেটো Peace Accord, সেই Peace Accord টো ultimately যেটো PTAD সেটুক transfer কৰি পেলাই আমি এটা টার্ম দিছিলো BTR that is the Bodoland Territorial Region আৰু এই Bodoland Territorial Regionৰ যিখিনি এৰিয়াজ হয় এই এৰিয়াজ খিনি properly mandate কৰিবলে তেখেতসকলৰ ভিলেজ খিনি properly mandate কৰিবলে তেখেতসকলৰ বাউন্ডাৰী খিনি properly mandate কৰিবলে এখন এগ্ৰিমেন্ট কৰা গৈছিলে between the central government state government to party আছিলে APSU party হয় it is a I would say it's a three party agreement আৰু এই থ্ৰী পাৰ্টেড এগ্ৰিমেন্টত আপসু আছে ওকে তাৰ লগত ইয়াতে NDFBও আছে ওকে আৰু তাৰ লগত আমাৰ যেটো এটা ইউনাইটেড ফ্ৰন্ট বুলি এটা তেখেতসকলৰ আছে তেখেতু পাৰ্টিও ইয়াতে সোমাই আছে আৰু এই পাৰ্টিকুলাৰ যেটো BTR ৰেকৰ্ড হয় এই BTR ৰেকৰ্ডৰ মতে উই ক্যান সি যে এই যিকিটা NDFB আপসু বা ইউনাইটেড বড়ো পিপলছ অৰ্গানাইজেচন যেটোৱে লাইক এই পাৰ্টিকুলাৰ Accord খন সাইন কৰিছে তেখেতসকলৰ মেইন ডিমান্ডটো আছিল ক্ৰিয়েচন অফ BTR বাউন্ডাৰী ৰিএলাইনমেন্ট কালচাৰেল এণ্ড লিংগুইষ্টিক ৰাইটস ইকোনমিক প্যাকেজ যেটো নাই বুলি কলো 1500 কোটি টকা দিয়া গৈছিল আৰু নাই বুলি কলো ৰিহাবিলিটেশন অফ around 1600 NDFB cadets 1600 NDFB cadets of rehabilitationৰ কাৰণেও এই পাৰ্টিকুলাৰ 2020 চনৰ ৰেকৰ্ড খনত কোৱা গৈছিল আৰু এই কোৱাৰ কাৰণে এই গুটেইখিনি বস্তু মই এনেকুৱা নকওঁ যে গভৰ্ণমেণ্টে ইমপ্লিমেন্ট কৰোৱা নাই গভৰ্ণমেণ্টে ইমপ্লিমেন্ট কৰিছে বাট যেটো ৰিএলাইনমেন্ট অফ বাউন্ডাৰীজ যত লখিমপুৰত বহুত জায়গা পৰি আছে সুনিতপুৰৰ বহুত জায়গা পৰি আছে ঠিক আছে যিবিলাক একচুয়ালি বড়ো গাঁও হয় হেবিলাক ৰিএলাইনমেন্ট কৰাৰ যেটো হয় সেই বস্তুটো ভালকে কমপ্লিট হোৱা নাই আৰু যাৰ কাৰণে মেইনলি এটা ডিমান্ড চলি আছে যে এই ৰিএলাইনমেন্টটো সোনকালে কৰিব লাগে নহলে তেখেতসকলৰ যেটো ষ্টেটহুড ডিমান্ড আগতে আছিল নহয় ডিভাইড আসাম 50-50 মানে 50% যেটো আসাম হয় হেতু বড়োল্যান্ডত দিয়ক তো ডিভাইড আসাম 50-50 তাহাতৰ সেই পাৰ্টিকুলাৰ ষ্টেটটো আকো কৰিব বুলি এটা থ্ৰেটনিং ইয়াত দিয়া হৈছে ঠিক আছে তো মনত ৰাখিবা ইয়াৰ লগত এখন বহুত ইম্পৰ্টেন্ট বিল জড়িত হৈ আছে যিখনক আমি জানো 125th কনস্টিটিউশনাল এমেন্ডমেন্ট বিল 2019 এখন ভালকে চাই লবা অলপ 125th Constitutional Amendment Bill 2019 ভালকে এবাৰ চাই লবা যত তোমালকে আইডিয়া পাবা about the particular demand and the respective thing associated with Bodoland ঠিক আছে তাৰপিছত UDISC report 23-24 for Assam highlights a shifting educational landscape characterized by improved student tracking, declining enrollment figures, infrastructure underutilization and high dropout rates in the secondary classes. Released by the Ministry of Education, the data is closely aligned with National Education Policy 2020 to bring more transparency and accurate data to the school system. So, এটা তোমালোকে চাব পাৰা যে যেটো Unified District Information System Education Plus 2023-24 ইয়াতে অসম হক বা গুটে কান্ট্ৰিত মই যদি কওঁ যেটো আজি আমি অসম স্পেসিফিক বেছি পঢ়িছো ইয়াত মনত ৰাখিবা ওভাৰঅল কান্ট্ৰি খনতে
আমাৰ যিটো এনৰোলমেণ্ট ৰেট ড্ৰপ আউট ৰেটছ সেইটো কমিছে এনৰোলমেণ্ট ৰেটছ বাঢ়িছে আৰু যাৰ কাৰণে আমাৰ এফেক্টিভ যিটো আমাৰ মিছন আছিলে আণ্ডাৰ দা সৰ্ব শিক্ষা অভিযান SSA ওকে সমগ্ৰ শিক্ষা অভিযান এই গোটেই যিবিলাক আমাৰ ফ্লেগশিপ স্কিমছ আছিলে ultimately to educate individuals okay with a compulsory and free education until the age of 14 years এই বস্তুবিলাক আমাৰ কাৰণে এটা বহুত ডাঙৰ achievement পাইছো আৰু under this particular report of UDISC এই UDISC ৰিপৰ্টে আমাক কৈছে যে কেনেকে effectively আমি through various segments we are making the effective use of education and how better we are performing. So এইটোৱে আমাৰ মেইন আছিলে with the respective thing that is the UDISC আৰু য'ত অসমেও এটা বহুত ভাল পাৰফৰমেন্স দিছে য'ত এনৰোলমেন্ট ৰেশিও বাঢ়িছে ড্ৰপ আউট ৰেটছ ঠিক আছে তো এই বস্তুটো একদম তোমালোকে মনত ৰাখিবা UDISC which is India's premier education management system which is managed by the Ministry of Education আৰু যিহেতু Ministry of Education বহুত নিউজত আছে because of Minister Dharmendra Pradhan যাৰ কাৰণে এটা protest চলি আছে okay no doubt this protest is basically supported and financed somewhere or the other by some agencies okay which wants to disrupt the system just like the system which happened in Nepal as well as some other countries like Bangladesh and some neighboring friends okay so বাদ দিয়া এইবিলাক কথা এইবিলাক আমি ইস্যুলে নাযাও পলিটিক্যাল ইস্যুলে so ধৰ্মেন্দ্ৰ প্ৰধান যেহেতু নিউজত আছে তো UDISC ৰিপৰ্ট বহুত ইম্পৰ্টেন্ট হৈ যায় আৰু মনত ৰাখিবা এই ষ্টেটিষ্টিক্স টোৱে নাই বুলি কলেও 14.7 লাখ স্কুলছ 14.7 লাখ স্কুলছক মনিটৰ কৰে ৰিপৰ্ট লয় 14.7 লাখ স্কুলছ আৰু এই 14.7 লাখ স্কুলছৰ পৰা নাই বুলি কলেও 1 crore teachers আৰু around 24 crore students 24 crore students yate ami basically like we are basically talking about specific kobo gole 24.6 crore students ami yate basically analyze koru so that nationwide ami etu bostu komai tia ajir not lower primary jodi moi kobole jao drop out rate ahi pelai 3.8% palege মানে বহুত কমি গল 3.8% হলে কমি গৈছে ড্ৰপ আউট ৰেট আৰু যদি মই আপাৰ প্ৰাইমেৰীত কওঁ আপাৰ প্ৰাইমেৰীত ড্ৰপ আউট ৰেট বাহি কমিছে 5.0 মানে 5% এৰাউণ্ড ড্ৰপ আউট ৰেট আৰু যদি মই সেকেন্ডাৰীত কওঁ সেকেন্ডাৰী আৰামছে কমি গৈছে 17.5% আগতে এইবিলাক 50-50 লে আছিল 50-55 ড্ৰপ আউট ৰেট এনেকুৱা আছিল প্ৰাইমেৰীটো পঢ়ে তাছত নপঢ়ে আৰু মানে দে আৰ লিটাৰেট বাট দে আৰ নট এডুকেটেড এনাফ তো এনেকুৱা ধৰণৰ সিচুৱেচন আছিল তো হেতু কাৰণে এই পাৰ্টিকুলাৰ UDISC ৰিপৰ্টটো আহিছিল নেক্সট আহি গল আইৰন ওৰ ইন ধুবৰী এটা বহুত আমাৰ সাকসেসফুল অপাৰেশন বা আমি যদি কওঁ মিনিষ্ট্ৰি অফ জিঅলজি এণ্ড মাইনিং বহুত ডাঙৰ যেটো এটা সাৰ্ভে কৰিছিলে সাৰ্ভে কৰোতে আমাক কি পালো ধুবৰী ডিস্ট্ৰিক্ট ইন আসাম ইজ হোম টু স্টেটস ফাৰ্স্ট অফিচিয়ালি কনফাৰ্মড মেজাৰেবল আইৰন ওৰ ৰিজাৰ্ভস primarily located in the Chandardinga Hills বহুত ইম্পৰ্টেন্ট হয় এইবিলাক কোৱেশ্চন আহিবই Chandardinga Hills near Bilasipara ঠিক আছে the discovery is a historic breakthrough for the region's economy. Geological Survey of India confirmed reserves of around 18.29 million tons of iron ore is made of moderate grade with an average iron content of approximately 37.45%. Okay, এতিয়া এটো আমি moderate grade ধৰি আছো যেনেকৈ আমি কোলত ধৰু নহয় কোলত আমাৰ তিনটা ক্যাটাগৰী আছে নাই anthracite bituminous আৰু peat ইয়াত around 70% carbon content থাকে ইয়াত around 50 to 60% থাকে ইয়াত around 20 to 30% carbon content থাকে ওকে সো তেনেকে আমি জানো যে ইভেন আইৰন ওৰটো আমি দেখো যে যেটো হাই গ্ৰেড হেমাটাইট যদি আমি হাই গ্ৰেড হেমাটাইটৰ কথা কওঁ হাই গ্ৰেড হেমাটাইট এটুত আইৰন ওৰ থাকে around 60 to 70% সো এটো হাই গ্ৰেড হৈ যায় ওকে আমি যেটো পাইছো এটো কি হয় মডারেট গ্রেডৰ হয় কিমান আইৰন ওৰ আছে 37.45% ঠিক আছে মডারেট গ্রেডৰ পৰে এতিয়া এই হাই গ্রেড হেমাটাইটটো জেনাৰেলি ৰেডিশ কালাৰৰ থাকে এনেকুৱা ৰেডিশ কালাৰ কাৰণ আইৰনৰ কন্টেন্টটো বেছি ঠিক আছে যেটো আমি হেমাটাইটৰ পিছত আমি আৰু এটা পাও
যেটোক আমি কৈ আছো ম্যাগনেটাইট বুলি হে ম্যাগনেটাইটটোক আমি ব্ল্যাক ওর বুলি কওঁ ম্যাগনেটাইট বুলি যেটো আমাৰ নেক্সট আহে হেতুক আমি ব্ল্যাক ওর বুলি কওঁ কিয় কাৰণে ব্ল্যাক বুলি কওঁ কাৰণ কালাৰটো ব্ল্যাক হয় ৰঙা নাথাকে কালাৰটো ব্ল্যাক হয় আৰু তাতে আইৰন কন্টেন্টটো কম থাকে ওকে আইৰন কন্টেন্টটো কম থাকে আইৰন কন্টেন্ট কিমান থাকে তাত around 50% ইয়াত 60 to 70% থাকে তাতে 50% থাকে তো এই যেটো আমাৰ হেমাটাইট হয় হেতু আমি বেসিক্যালি কোনখিনি জায়গাত পাও হেখিনি আমি পাও হাই গ্রেড খিনি আমি পাও আমাৰ আছে আমাৰ লাইক উই হ্যাভ গট উৰিষ্যা ওকে উই হ্যাভ গট কৰ্ণাটকা ছত্তীশগড় এবিলাকত আমি হাই গ্রেডটো পাই যাও ঠিক আছে এতিয়া এনেকুৱা নহয় যে আমি অকল ধুবুৰীতে পাইছো ধুবুৰীত আমি ফাইন্ড আউট কৰিছো নহলে আৰু ৰিজাৰ্ভস আমাৰ চাব গলে ইয়াতে আমি কনফাৰ্মড হয় আৰু আমি এক্সপেক্টেড ৰিজাল্টস পাব পাৰো কোকৰাঝাৰটো পাব পাৰো গোৱালপাৰাটো পাব পাৰো আৰু তাৰ কাৰণে আমাৰ হেৰি চলি আছে ওকে যেটো একদম লো কোৱালিটি আইৰন হোৱাইট হয় হেতুক আমি কৈ আছো লিমোনাইট বা সিডাৰাইট ওকে যেটো আৰামছে 20 to 30% আইৰন নৰে থাকে লিমোনাইট বা সিডাৰাইট হেমাটাইটটো সবতকে ভাল ম্যাগনেটাইটটো তাৰ নেক্সট আৰু থাৰ্ডত আহে লিমোনাইট বা সিডাৰাইট ঠিক আছে আমি we can see that Sandardinga hillsot ami iron ore reserves paisu dhuburit hoy aru 18.29 million grades or paisu aru content of approximately 37.45% iron ঠিক আছে বুজিলো okay next ahi jao ami kihot national waterway first yate kihor ahi jay national waterway 57 ঠিক আছে it is a designated inland waterway located on the Kopili river in Assam spans approximately 48 kilometers from the confluence of the Kopili and Brahmaputra rivers up to Teliagaon railway bridge so NW57 etu kunkhon river opor ase Kopili river fine so মনত ৰাখিবা NW57 so a NW57 Kopili river di pelai ami jehetu we know about this particular waterway is a part of the national waterway system a particular NW57 or dwara eta maiden cargo kiman 300 metric tons 300 metric tons or eta particular maiden mane first time eta cargo efaldi goise okay jot ami carry ki korisu cement ki carry korisu cement aru yak flag off kora goise Chandrapur to Hatisingmari in Assam kor pora kole Chandrapur to Hatisingmari Chandrapur to Hatisingmari in Assam etu flagged off kora goise okay aru a particular trial run to ami jano trial mane amar eto maiden cargo line goise a particular riverine transportation e ami jano je kiman kilometer cover koribo it will cover around 1168 kilometers
1168 kilometers. A particular cargo way ultimately ki koribo operational koribo through this. ঠিক আছে? তো ইয়াতে আমাৰ যিজন মিনিষ্ট্ৰী অফ ৱাটাৰ শ্বিপিং পোৰ্টৱেজৰ মিনিষ্টাৰ হয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেখেতে ফ্লেগ অফ কৰিছিলে আৰু তেখেতে কৈছে এইটো কথাত যে he wants to basically deliver the best of reviving waterways ultimately aimed by PM Shri Narendra Modi's vision of thriving Northeast. ঠিক আছে? এই বস্তুখিনি মনত ৰাখিবা ইয়াতে, যিখিনি মই এক্সট্ৰা কলো ইয়াত, that is very very important. তাৰ লগত ইয়াত আৰু এটা বস্তু তোমালোকে ইম্পৰ্টেণ্টলি মনত ৰাখিবা, যিহেতু আমি নেশ্যনেল ৱাটাৰৱেজৰ কথা পাতি আছো, সো নেশ্যনেল ৱাটাৰৱে 57ৰ কথা পাতিছো, ওকে, যিটো এপ্ৰক্সিমেটলি 48 কিলোমিটাৰ স্পেন কৰে, যিটো মই আদাৰ নাম্বাৰ কৈছো সেইটো সেই মেডান কাৰ্গোটোৰ কিলোমিটাৰ্ছ হয়, ওকে, সেই কাৰ্গোটো কিমান গৈছে, বাট যদি মই কওঁ কপিলী ৰিভাৰ NW 57 কিমানৰ হয়, ইট ইজ 48 কিলোমিটাৰ্ছ, ঠিক আছে। এতিয়া যেতিয়া মই NW 57ৰ কথা কৈ আছো ইয়াত, তেতিয়াহ'লে ইয়াত আৰু এটা বস্তু আহি যায় যে অসমত কিমান ধৰণৰ লাইক declared national waterways আছে, ওকে, সো অসমত 15 আছে, 15 declared national waterways, 15টা national waterways declared আছে, ঠিক আছে। আৰু ইয়াতে আমি যিখিনি দেখিছো যে আমাৰ এই পাৰ্টিকুলাৰ নেশ্যনেল ৱাটাৰৱেজ খিনি কোনে চম্ভালি আছে, ইয়াতে চম্ভালি আছে ইনলেণ্ড ৱাটাৰৱে অথৰিটি অফ ইণ্ডিয়া, যিটো আমি IWAI বুলি কওঁ, ইনলেণ্ড ৱাটাৰৱে অথৰিটি অফ ইণ্ডিয়া, ঠিক আছে। আৰু এটা সেকেন্ড কোন হয়, আসাম ইনলেণ্ড ৱাটাৰৱে কোম্পানী লিমিটেড, আসাম ইনলেণ্ড ৱাটাৰৱে কোম্পানী লিমিটেড। তো এই দুইটা এজেন্সিয়ে ৰেসপন্সিবল হয় নেশ্যনেল ৱাটাৰৱেজ খিনিৰ কাৰণে, ঠিক আছে। তো আমাৰ ওচৰত কিমান কিখন আছে, 15 ডিক্লেয়াৰ্ড নেশ্যনেল ৱাটাৰৱেজ। তোমালোকে যদি জানিব বিচাৰা জানি লোৱা, NW2 টো আমি সবে জানো, শদিয়াৰ পৰা ধুবুৰীলে NW2, NW 16 আছে, ক'ত আছে, বৰাক ৰিভাৰত আছে, NW 57 আছে, 31 আছে ধনশিৰি ৰিভাৰত, ওকে, 6 নম্বৰ আছে NW 6 আছে আই ৰিভাৰত, NW 18 আছে বেকি ৰিভাৰত, 30 আছে দিহিং ৰিভাৰত, 32 আছে দিখো ৰিভাৰত, 33 আছে দয়ান ৰিভাৰত, 50 আছে জিঞ্জিৰাম ৰিভাৰত, 62 আছে লোহিত ৰিভাৰত, 82 আছে পুথিমাৰী ৰিভাৰত, 95 আছে সুবানচেৰী ৰিভাৰত, 103 আছে টিৱাং বা ধালেশ্বৰী ৰিভাৰ, যিটো আমি মিজোৰামৰ ফালে পাওঁ যাওঁ। তো এই গোটেইকেইটা মিলি পেলাই আমাৰ কিমান আহি যায়, 15 নেশ্যনেল ৱাটাৰৱেজ, ঠিক আছে, 15 নেশ্যনেল ৱাটাৰৱেজ। সো এই গোটেইকেইটা ৱাটাৰৱেজ তোমালোকে মনত ৰাখিবা, that is very important whenever we are talking about the NW, that is the national waterways. Okay, next কি আহিলে, oil discovers hydrocarbon reserves in Namrup Borhat area. Oil India Limited successfully discovered hydrocarbon reserves at Namrup Borhat well in Assam's Dibrugarh district. This breakthrough marks historic milestone, positioning Assam as the first state in India to directly hold equity and act as direct producer of crude oil. Okay, so hydrocarbon reserves মানে ইয়াৰ পৰা ultimately আমি crude oil পাব পাৰো, natural gas পাব পাৰো, নেচাৰেল গেছ লিকুইড পাব পাৰো, ঠিক আছে। তো সেইখিনি কাৰণে ইয়াতে নিউজত আছে নামৰূপ বৰহাট ওয়েল। নিউ ডিপাৰ্টমেন্ট অফ স্টাৰ্টআপস, তো গভর্নমেন্ট অফ আসাম has created a dedicated department of startup to strengthen the state's innovation and entrepreneurship ecosystem. The department is responsible for formulating startup friendly policies, facilitating access to funding, supporting incubation centers and encouraging innovation driven enterprises. Okay, so ইয়াতে যেটো আমাৰ নিউ ডিপাৰ্টমেন্ট অফ স্টাৰ্টআপস কৰিছো, হেতু আলটিমেটলি কোনটো ডিপাৰ্টমেন্টৰ আন্ডাৰত আহে, ডিপাৰ্টমেন্ট অফ ইনোভেশন ইনকুবেশন এন্ড স্টাৰ্টআপস, আমি এনেকৈ কৈ আছো, ডিপাৰ্টমেন্ট অফ ইনোভেশন ইনকুবেশন এন্ড স্টাৰ্টআপস, DIIS, এইটো এটা ডিপাৰ্টমেন্ট হয়, আমি স্টাৰ্ট কৰিছো আৰু এইটো ফাৰ্স্ট হয় গোটে নৰ্থ ইষ্টাৰ্ণ ষ্টেট, ওকে। আৰু এইটোৱে কি কৰিছে, মেইনলি টু ক্ৰিয়েট আ ডেডিকেটেড এডমিনিষ্ট্ৰেটিভ বডি ফৰ ইনোভেশন এণ্ড লাইক all other centers which will basically focus on innovations.
Okay, so a departmentor main কাম to কি হয় যেটো Assam Startup Innovation Policy 2025 পৰা 2030 লকে এটুক ইমপ্লিমেন্ট কৰিব ওকে এই ডিপাৰ্টমেন্টৰ মেইন কামটোৱে কি হয় এই ডিপাৰ্টমেন্টৰ মেইন কামটোৱে হয় যে আসাম ষ্টাৰ্টআপ এণ্ড ইনোভেশন পলিচি যেটো আমাৰ অসম চৰকাৰে লৈছে 2025 বা 2030 ৰ ভিতৰত ইমপ্লিমেন্ট কৰিবলৈ এটুক প্ৰপাৰলি ইমপ্লিমেন্ট কৰিব কোনে এই পাৰ্টিকুলাৰ ডিপাৰ্টমেন্টটোৱে ডিপাৰ্টমেন্ট অফ ইনোভেশন ইনকুবেশন এণ্ড ষ্টাৰ্টআপছ তাৰপিছত আহি যায় আসাম একৰ্ড ক্লজ 6 তো আসাম একৰ্ড ক্লজ 6 ৰ ওপৰত কথা চলি আছে ক্লজ 6 টো আমি সবেই জানো মেইনলি আমি যেটো constitutional, legislative or administrative safeguard team protect and preserve the culture, social, linguistic and ethnic identity of the Assamese people. So tar karone kotha pata goisile okay so jehetu kotha pata goisile hetu karone ei particular Assam Accord clause 6 news ot asile tarpor ahi jay 30 নম্বৰত বিজ্ঞান প্ৰতিভা সন্ধান so etu ki hoy it's a science talent search initiative launched in Assam to identify and nurture scientifically gifted students. The program aims to encourage scientific temperament, innovation and research, aptitude among school students through explanations, mentoring, training and exposure to advanced scientific learning opportunities. Okay, so Mukhyamantri Vigyan Pratibha Sandhan, okay, which is another significant initiative towards students' knowledge acquisition. ঠিক আছে, so yate ami ki dekhisu je through this particular initiative, mainly 40 জন মান student যিখিনিয়ে ক্লাস 10 পাস কৰিছে 2025 চনত তেখেতসকলক আমি সিলেক্ট কৰিম টু এটেন্ড ফেলোশিপ এট সাম অফ দি টপ টেকনিক্যাল ইনস্টিটিউশনস অফ ইন্ডিয়া আৰু তাৰ মাজৰ পৰাই 3 জনক সিলেক্ট কৰিম ফৰ ইন্টাৰনেশনাল ভিজিট 3 জনক সিলেক্ট কৰিম ফৰ ইন্টাৰনেশনাল ভিজিটস 3 জনক ওকে আৰু ইয়াতে এটা মনত ৰাখিবা যে আউট অফ দিস পাৰ্টিকুলাৰ 40 ষ্টুডেন্টস 50% মানে 20 জন ছোৱালী হ'ব লাগিব 20 জন ছোৱালী হ'ব লাগিব 40 জনৰ ভিতৰত 10 পাস আউট বাই 2025 20 জন ছোৱালী হ'ব লাগিব ঠিক আছে সো এটো এটা ইম্পৰ্টেন্ট বিজ্ঞান প্ৰতিভা সন্ধান ওকে সায়েন্স ট্যালেন্ট সার্চ ইনিশিয়েটিভ হয় আসামৰ geotagging system for PMAY G beneficiaries. So geotagging ultimately ami janu that through transparent system including DBT direct benefit transfer and geotagging Pradhan Mantri Awas Yojana Gramin ensures that financial assistance reaches beneficiary for house construction. So 3 crore houses completed and verified so far. So geotagging mane tomaloke ami je use koru geo mapping okay geo map camera okay through this geo map camera ami geotagging to koru okay enake thake je okay so that we gets the coordinates aru ami monitor koribo paru je tate actually house hoise na nai through the utilization of Google Maps okay tarpot SDG index in northeast to etu eta second edition hoy jot nai boli kolo ami 121 খন district access korisu 121 খন district ami access korisu okay etu second edition hoy SDG index or aru across কোন কেখন স্টেট যেহেতু এটো আমি নর্থ ইস্টার্ন রিজনৰ কথা পাতি আছো নর্থ ইস্টার্ন 8 খন আমি স্টেটস ইনক্লুড কৰো ইনক্লুডিং সিকিম সো 12 খন ডিস্ট্রিক্ট 121 খন ডিস্ট্রিক্ট আমি এক্সেস কৰিছো ওকে আৰু ইয়াতে আমি জানো যে 85% যিখিনি ডিস্ট্রিক্টস আছিল এই গুটে 85 ডিস্ট্রিক্টস খিনিক আমি ফ্ৰন্ট ৰানাৰ্ছত দিছো ফ্ৰন্ট ৰানাৰ্স মানে তেখেতসকলে বহুত ভাল পারফর্ম কৰিছে ঠিক আছে আন্ডার দা সাস্টেইনেবল ডেভেলপমেন্টাল গোলস এসডিজি কেটা আছিল আমাৰ 17টা আছিল কিমান লগে আমি কমপ্লিট কৰিম বুলি ভাবিছিলো 2030 বাট এতিয়া আমি এক্সটেনশন লৈছো বিকজ উই নো দ্যাট উই ক্যান নট কমপ্লিট ইট বাই 2030 এই বস্তুটো আমি ইমপ্লিমেন্ট কোনে কৰিছে নীতি আয়োগ ডোনাৰ আৰু ইউনাইটেড নেশন ডেভেলপমেন্ট প্ৰগ্ৰাম তিনটা বস্তুৱে নীতি আয়োগ আছে ইয়াতে ডোনাৰ মানে কি ডিপাৰ্টমেন্ট অফ যেটো আমাৰ মিনিষ্ট্ৰি হয় মিনিষ্ট্ৰি অফ ডোনাৰ ডেভেলপমেন্ট অফ নৰ্থ ইস্টাৰ্ন ৰিজন আৰু ইউএনডিপি ইউনাইটেড নেশন ডেভেলপমেন্ট প্ৰগ্ৰাম ওকে আমি এই তিনটাই ইয়াতে ইমপ্লিমেন্ট কৰাইছে ঠিক আছে হাইয়েস্ট স্কোৰ কোনে পাইছে হাইয়েস্ট স্কোৰ পাইছে হানানি থাল মিজোৰাম হানানি থাল বুলি জেগাটোৱে হাইয়েস্ট স্কোৰ পাইছে ইন দিস পাৰ্টিকুলাৰ এসডিজি ইনডেক্স ওকে সেকেন্ড পাইছে অৰুণাচলৰ লংডিং সৰি হাইয়েস্ট পাইছে মিজোৰামে আৰু লোৱেষ্ট পাইছে অৰুণাচলৰ লংডিং ষ্টেট ডিস্ট্ৰিক্টখনে মিজোৰামৰ
সবতকে হাইয়েষ্ট আৰু অৰুণাচলৰ লংডিং ই পাইছে সবতকে লোৱেষ্ট ওকে এছডিজি ইনডেক্স ইন নৰ্থ ইষ্ট ঠিক আছে যদি মই অসমৰ ক'বলৈ যাওঁ অসমৰ সবতকে হাইয়েষ্ট কোনে পাইছে অসমৰ হাইয়েষ্ট পাইছে ডিব্ৰুগড়ে আৰু সবতকে লোৱেষ্ট কোনে পাইছে নৰ্থ সালমাৰা মানকাচাৰ ওকে অসমৰ সবতকে হাইয়েষ্ট ডিস্ট্ৰিক্ট এছডিজি ইনডেক্সত টপ কৰিছে ডিব্ৰুগড়ে আৰু লোৱেষ্ট পাইছে নৰ্থ সালমাৰা মানকাচাৰ আৰু স্কোৰ কিমান পাইছে ই পাইছে 74.21 74.29 সৰি 74.29 পাইছে আৰু ই পাইছে 59.71 74.29 আৰু 59.71 নৰ্থ ইষ্টৰ এই দুটা জানি লবা আৰু অসম স্পেচিফিকৰ এই দুটাৰ লগত ভ্যালু গিটাও জানি লবা স্কোৰ গিটাও জানি লবা 74.29 ডিব্ৰুগড়ে পাইছে আৰু 59.71 পাইছে নৰ্থ সালমাৰা মানকাচাৰ which is the lowest আৰু এটো কি হয় হাইয়েষ্ট ঠিক আছে বুজি পাই আছা সবে if you want to share this particular video to someone who basically needs this please do share like কৰিব একেবাৰে নাপাহৰিবা আৰু যদি সবে এবাৰ বুজি আছা বুজি শুনি মোক ভালকে শুনি আছা ইনফৰমেটিভ লাগিছে প্লিজ গিভ আ হেণ্ডছ আপ এবাৰ হেণ্ডছ আপ এটা দি দিয়া so that I can feel that you all are live as well as you all are interacting and you all are learning with this particular video in this marathon session of Assam Specific Current Affairs. Okay, next ahu Tamulpur ranked first. Tamulpur district secured the top position in a key developmental ranking among aspirational districts or blocks due to notable improvement in sectors such as health, education, agriculture, infrastructure and financial inclusion. The achievement reflects effective implementation of governance schemes and strong administrative performance at district level. Okay, so overall performance of Tamulpur bhal korise aspirational block programs delta ranks March 2025. Okay, so মনত ৰাখিবা এই বস্তুটো তাৰপিছত theological center in Karbi Anglong theological center in Karbi Anglong so etu কিহৰ কাৰণে আছে etu আছে recently আমাৰ honorable chief minister ডাঙৰীয়াই 10 crore এটা announce কৰিছে আৰম বাৰিম চিংৰুম আমাই দিফু okay 10 crore এটা
এনাউন্স কৰিছে ফৰ আ কনভেনচন চেণ্টাৰ যিটোক আমি কৈ আছো মানি লোৱা এনেকে যদি আমি লিখিব যাওঁ আৰম বাৰিম থিওলজিকেল চেণ্টাৰ ক'ত আছে ডিফু এইটো কাৰ্বি আংলং ঠিক আছে আৰম বাৰিম থিওলজিকেল চেণ্টাৰ 10 crore এনাউন্স কৰা গৈছে তো which was recently established to provide religious education leadership training and community development opportunities besides religious role often contribute to social outreach education and skill development in tribal and rural areas so it is a theological center hoy in Karbi Anglong ঠিক আছে আরম বারিম থিওলজিক্যাল সেন্টার পঞ্চায়ত সিস্টেম ইন আসাম যেহেতু এবাৰ কৈছিলো আৰু এবাৰ কৈ দিওঁ যে আমাৰ তিনটা লেভেলত কাম কৰে এটা গ্ৰাম সভা য'ত গাঁও পঞ্চায়ত ভিলেজ লেভেলত আঞ্চলিক পঞ্চায়ত ব্লক লেভেলত জিলা পৰিষদ ডিস্ট্ৰিক্ট লেভেলত আৰু এইটো আমাৰ কেনেকে চলে ভায়া দা আসাম পঞ্চায়ত ৰাজ এক্ট 1994 ইয়াৰ লগত সদায় জড়িত হৈ থাকে কি 73rd কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট ওকে আৰু এটা জড়িত হৈ থাকিব শিডিউল কিমান শিডিউল 11 of the Indian Constitution ঠিক আছে which reflects about the panchayats 150 crore daily processing plant at Rani 150 crore daily processing plant at Rani kune set up koribo Amul to set up a dairy processing plant in Guwahati okay aru it's basically ami jodi airport or fale jao so airport or if you are basically reaching near to Dharapur okay so he Dharapur cross koriye we can see about Rani to tarpora ami hati gole okoman we can see this particular place Guwahati te pore and this facility is expected to enhance milk processing capacity support local dairy farmers generate employment reduce dependence on imported dairy products and contribute to the state's goal of achieving greater self-sufficiency in milk production. ঠিক আছে so etu hoi gol eta dairy plant tor Ranit kotha CM Atmanirbhar Assam Abhiyan okay etu ami ki boli janu CM AAA Atmanirbhar Assam Abhiyan okay so already ami janu je etu kihor karone kora goise etu eta flagship scheme hoy akumonot rakhiba self-employment program to launch by the government of Assam to promote entrepreneurships among educated youth. Okay, যদি তেখেতসকলে নিজৰ কিবা সেটআপ কৰিব বিচাৰে educated youth. Supposedly মই BDS কৰিলো. Okay, so মই নিজৰ এটা dental clinic খুলিব বিচাৰো. Okay, so definitely তেতিয়া হলে সেই dental clinic টো এটা কি হয়? He is an educated youth, so he will basically go ahead with this entrepreneurship thing. So under the scheme, eligible beneficiary receives financial assistance, training and support for establishing businesses in sectors such as agriculture, manufacturing, services and trade. The initiative aims to generate employment opportunities and foster an ecosystem to self-reliance in the state. Okay, so total applicants kiman hol ami dekhiswe aru sector bilagot swa kiman interview hoise completion interview process gutekhini yate koa ase. Okay, so CM AAA very important criteria that one needs to understand. Okay, আৰু এই CM AAA দ্বাৰাই আমি এটা বস্তু জানিব লাগে যে government is basically investing around or giving a credit or subsidy of around 2 lakhs to 5 lakhs. Okay, 2 lakhs to 5 lakhs for new startups. Okay, আৰু government তাতে 50% da subsidy দিব. Okay, আৰু যেটো 50% interest free loan after a completing of 5 years. Okay, হেতু government a particular CM AAA under তে দিব. ঠিক আছে তাৰপিছত মেগা ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক ইন মৰিগাঁও so the proposed mega industrial park okay এটাটো আমি জানোৱে যে we have the mega industrial park in Morigaon that ultimately goes ahead with this semiconductor plant okay এটাটো semiconductor plant যেটো আমাৰ Tata Electronics semiconductor জাগিৰোডত আমি কৰিছো facility okay যেটো নাই বুলি কলো 27000 crore হয় 27000 crore mega জাগিৰোডৰ যেটো Tata semiconductor plant electronic semiconductor facility আৰু এটা আমি কত কৰি আছো আহতগুৰিত কৰি আছো state mega industrial park এটা আমি আহতগুৰিত কৰি আছো state mega industrial park এটো হৈ আছে আহতগুৰিত
আহতগুৰি ক'ত আছে? আহতগুৰি আছে মৰিগাঁও। ওকে, আহতগুৰি আছে মৰিগাঁও। সো এটো আমাৰ ষ্টেট মেগা ইণ্ডাষ্ট্ৰিয়েল পাৰ্কৰ আণ্ডাৰত আহি যায়। ওকে, and through this we are basically trying our main activities to promote as a mega industrial hub in Morigaon. Even Jagirodo Morigaon hai, to Tata Electronics or semiconductor plan hoy, jot first phase ami 27,000 crore use kori aso. So etu dwarao ami eta dangor plan create kori. Tarpisot ahe Assam Supporting School Education and Adolescent Wellbeing Project. Jitu ami ASAP project boli koi aso. ASAP, not as soon as possible. Etu hoy Assam Supporting School Education and Adolescent Wellbeing Project. Okay, so etu ki hoy? It's a World Bank backed $250 million state level initiative aimed at overhauling the education system in Assam. It focuses on modernizing school infrastructure, upgrading Anganwadi centers, and equipping over 2 million adolescents with life skill training and job readiness programs. Okay, so through this particular scheme, that is the ASAP scheme, it was a 5-year with World Bank backed hoy, jitu ami initiative loise government of Assam aru SSA. Okay, aru yat ami mainly jitu amar main agenda hoy to set up STEM labs. STEM labs mane buji pao, science, technology, engineering, mathematics. Okay, STEM labs ami boham jate they will be very much skilled. They will get some basic skills from this particular STEM labs, and ultimately they will be job ready in the coming few years of their life. Okay, so etu ami ki koi aso? ASAP project. Kiman $1 million hoy? $250. Don't misunderstand it with rupees. Etu $250 million state level initiative hoy. Aru kune kune korise? Government of Assam aru I would say it is basically with the SSA. Okay, aru etu World Bank hoy. World Bank backed hoy. Thik ase? ASAP project ki hoy? ASAP, Assam Supporting School Education and Adolescent Wellbeing Project. ঠিক আছে? Next ki ahi jai AI powered anchor. An AI powered anchor is a virtual news presenter created using artificial intelligence technology such as natural language processing and computer generated imagery. AI anchors delivers news bulletin, broadcast round the clock, multilingual capabilities. Okay, so Assam CM unveils AI anchor Ankita. Okay, so this is the AI anchor. Okay, Ankita june news pohibo pare. Okay, bhalke etia Ankitar logot aru eta introduce korisile Ankitar elder brother Ankur. Etu monot rakhiba, etu male version, etu female version. Ankita to female version anchor hoy aru Ankur to ki hoy? Male version hoy. Okay, Ankure supposedly jenuka amar flagship schemes as CM AAA matro jitu pohilo ami. Okay, enuka dhoroner schemes bilak ই ভালকে বৰ্ণন মানে ডেলিভাৰ কৰে, ভালকে কয় CM AAA কি হয়, এনেকুৱা ধৰণৰ ইনফৰমেশনস বিলাক দিয়ে. সো অংকিতাৰ মেল ভাৰ্জন বা আই উড সে এল্ডাৰ ব্ৰাদাৰ ইজ অংকুৰ. ওকে, ৰিসেন্টলি এটা প্ৰাইভেট চেনেলেও এডপ্ট কৰিছে ভাৰ্চুৱেল এংকাৰ DY365 ভাৰ্চুৱেল এংকাৰ এডপ্ট কৰিছে তেখেতে. ঠিক আছে, তো মনত ৰাখিবা এইটোতো গভৰ্ণমেন্টৰ হয় অংকিতা এণ্ড অংকুৰ. Next, Assam in Amrut. Assam in Amrut refers to state's implementation of the Atal Mission for Rejuvenation and Urban Transformation, centrally sponsored scheme. দুটা বস্তু আছে, central sector scheme যেটো 100% central government ফাইনান্স কৰে আৰু central sponsored scheme. এটোত center আৰু states মাজত হয়. তো center আৰু states মাজত হলে কি হ'ব? We all know that center আৰু states মাজত হলে center 90% দিয়ে নৰ্থ ইষ্টৰ নিচিনা ষ্টেটত আৰু ষ্টেটে দিয়ে 10%. ঠিক আছে, তো এইবিলাক হৈ গ'ল স্পন্সৰ্ড. আৰু ইয়াত মেইন এইমটো কি হয়? প্ৰভাইডিং ইউনিভাৰ্চেল ৱাটাৰ ছাপ্লাই, চেনিটেশ্যন এণ্ড আৰ্বান গ্ৰীণ স্পেচেছ. চ' চাব পাৰা ট্ৰান্সফৰ্মিং আৰ্বান আছাম অমৃত 2.0, 58 projects across the state, 861 crore investments. Okay, Amrut 2.0, very very important. So Amrutor dwara ami mainly what basically we targets to make
universal water supply and sanitation towards urban green spaces. Just a second. আজিৰ কাৰণে হৈ যাব নাই নাই 50টা কৰি লওঁ 50টা কৰাৰ পিছত we will wrap up today আৰু 9টা আছে 9টা কৰি লওঁ ওকে সো আমৰটো গম পালো নেক্সট AIR BMP কি হয় Assam Integrated River Basin Management Project Assam Integrated River Basin Management Project massive multi-phase climate resilience and water resource initiative backed by the World Bank project implemented by Flood and River Erosion Management Agency of Assam FREMMAA under the government of Assam's Water Resource Department very very important ahi jabo pare kintu eblak shortcut di pela ahi jabo AIR BMP Assam Integrated River Basin Management Program বহুত important হয় এবিলাক বস্তু ওকে মিশন বিসমুথি 2.0 ওকে সো এটো এটা ফ্লেগশিপ ল্যান্ড সেটেলমেন্ট প্রোগ্রাম হয় কোর বোরোল্যান্ড টেরিটোরিয়াল কাউন্সিল গভর্নমেন্টৰ বিটিসি গভর্নমেন্টৰ হয় ঠিক আছে আৰু আলটিমেটলি এটা কি কৰিব providing land rights and allotment certificates to indigenous landless families small tea growers and rubber cultivators in Bodoland territorial region okay so etu hoy Bismuthi 2.0 Shiksha Setu app digital platform developed by Assam government for monitoring school education application facilitates attendance tracking teacher management student records infrastructure monitoring and administrative reporting it is a part of Assam's broader efforts to improve governance through digital technologies so etu hoy jay Shiksha Setu app Shiksha Setu Assam app norms for inter-religion land sale changed to yate ki hoy inter-religion jodi ami land besibo kinibo lage tetia hole yate eta proper SOP kora goise aru ei SOP tor mote preliminary inquiry eta prothomote koribo circle officer e tar pisor etu jabo DC le DC pura etu jabo special branch ole aru special branch e approval to dibo je he mati to sell koribo paribo na nwaribo etu নহয় যে আমি মাটি সেল কৰিব নোৱাৰোৱে ইন্টাৰ ৰিলিজন কিন্তু তাৰ কাৰণে বহুত খিনি SOP ফলো কৰিব লাগিব ৰেষ্ট্ৰিকশনছ আছে আৰু সেই ৰেষ্ট্ৰিকশনছৰ দ্বাৰাহে আমি মাটি খিনি সেল কৰিব পাৰিম ঠিক আছে তো ইয়াত চাব যে what is the source of fund what is authenticity of the deal social demography বা security impact হ'ব নেকি হে লোকেল এৰিয়াটোত এই গুটেখিনি বস্তু চাব চাই পেলাইহে এপ্ৰুভেলটো দিব ঠিক আছে National Disability Studies, National University for Disability Studies code set up hoy ase to come up soon in Assams Soigaon code ase Kamrup district ase okay aru yat mainly ki koribo examine disability from social cultural legal education and policy perspective so mainly tekhetholor karone disability studies kin yat mainly koribo research koribo policy making koribo আৰু ৰিলেটেড যিখিনি তেখেতসকলৰ কাৰণে হেলথ কেয়াৰ সাৰ্ভিস তাৰ ওপৰত ইয়াতে ৰিসাৰ্চ কৰিব আৰু এটো পিওৰলি এটা সেন্ট্ৰেল গভৰ্নমেন্ট ৰিলেটেড প্ৰজেক্ট হয় ইয়াতে কোনো ষ্টেটৰ ইন্টাৰফাৰেন্স নাই Assam Integrated Clean Energy Policy 2025 so what is basically about this so eto ami yate swa yat koise it seeks to accelerate the adoption and renewable clean energy sources across the state policy promotes investment in solar small hydro biomass green hydrogen and other sustainable energy technologies aims to enhance energy security reduce carbon emissions support green industries and contribute to India's clean energy transition while generating employment and economic growth okay so yate amar main target hoy je ami keneke clean energy to ami anibo paru in our particular state jar karone ami eta target loisu that we will go ahead with manufacturing 2000 kilotons of green hydrogen annually by 2030
2000 কিলোটন গ্ৰীণ হাইড্ৰজেন 2030 ভিতৰত আমি প্ৰডিউস কৰিম বহুত ইম্পৰ্টেন্ট এইবিলাক ডাটা আৰু তাৰ লগত আমাৰ আৰু এটা টাৰ্গেট আছে যে আমি ক্লিন এনাৰ্জি কেপাসিটি কিমান কৰিম 11.7 গিগাৱাট 11.7 গিগাৱাট আমি ক্লিন এনাৰ্জি প্ৰডিউস কৰিম য'ত আলটিমেটলি সোলাৰত 3 গিগাৱাট আছে সোলাৰত আমি 3 গিগাৱাট ইউজ কৰিম ঠিক আছে দেন আমি ইউজ কৰিম পাম্পড হাইড্ৰো 2 গিগাৱাট pumped hydro 2 gigawatt এটো আমি সেকেন্ড ইউজ কৰিম তাৰ পিছত আমি ইউজ কৰিম wind 0.2 gigawatt wind 0.2 gigawatt এটো আমি থাৰ্ড ইউজ কৰিম তাৰ পিছত আমি ইউজ কৰিম about the storage of battery which is around 1 gigawatt okay storage battery storage কাৰণে আমি ইউজ কৰিম 1 gigawatt তো এটো বেসিক্যালি আমাৰ মিশন হয় আন্ডাৰ দা আসাম ইন্টিগ্ৰেটেড ক্লিন এনাৰ্জি প্ৰগ্ৰাম ঠিক আছে আৰু এটা আমাৰ রুফটপত আছে 1.9 gigawatt এটো হয় রুফটপ সোলার এটো আমি ইউজ কৰিম in this particular criteria ঠিক আছে আৰু এটা আমাৰ টাৰ্গেট আছে ইন্ডাষ্ট্ৰিয়াল টাৰ্গেট যেটো আমাৰ ম্যান্ডেট হয় যে 50% এনাৰ্জি ডিমান্ড আমি ক্লিন এনাৰ্জি সোর্সেসৰ পৰা কনজিউম কৰিম ঠিক আছে অসমত একচুয়ালি চাব গলে around 13.76 গিগাৱাটৰ সোলাৰ পটেনশিয়াল আছে ভাবা অসমত 13.76 গিগাৱাটৰ সোলাৰ পটেনশিয়াল আছে ঠিক আছে আৰু আজিৰ দিনত আমি ইউটিলাইজ কিমান কৰিছো হাৰ্ডলি ইউটিলাইজ কৰিছো 203 মেগাৱাট হাৰ্ডলি ইউটিলাইজ কৰিছো 203 মেগাৱাট 13.76 গিগাৱাটৰ আমাৰ ইউটিলাইজেশন আছে ওকে আৰু আন্ডাৰ ডেভেলপমেন্ট কিমানত আছে আন্ডাৰ ডেভেলপ around 379 মেগাৱাট still আমি বহুত দূৰত আছো 13.76 গিগাৱাট এচিভ কৰিবলৈ ওকে ওকে নেক্সট আমাৰ কি আহি যায় Assam hospitals barred from withholding bodies
মানে এটো কিয় কাৰণে কৰিছে Assam to bar private hospitals from withholding deceased bodies over unpaid bills will launch dedicated helpline for affected families তো কেতিয়াবা কি হয় আমি দেখো যে বহুত ক্ষেত্ৰত প্ৰাইভেট হস্পিটেলছ বিলাকে কি কৰে যে মানুহ মৰি যোৱাৰ পিছতো তেখেতসকলে বডিটো ৰিলিজ নকৰে বা বডিটো কেতিয়াবা কি কৰে এনে পেশেন্টক ৰাখি থৈ দিয়ে যাতে বিলখন আৰু বাঢ়ি যাওক এনেকুৱা ধৰণৰ কিছুমান সিচুৱেশনছ দেখা পায় সো হেবিলাক যাতে নহক তেতিয়াহলে আসাম গভৰ্ণমেন্টৰ ৰিসেন্টলি আমাৰ অনাৰেবল চিফ মিনিষ্টাৰে ক'লে যে এনেকুৱা ধৰণৰ কিছুমান লাইক কাম কৰিব নোৱাৰিব আৰু এনেকুৱা ধৰণৰ যদি কাম দেখা পোৱা যায় তেতিয়াহলে the Assam government will take strict actions যাৰ কাৰণে এটা হেল্পলাইন নম্বৰ স্টাৰ্ট কৰি দিছিলে 104 এটো এটা হেল্পলাইন নম্বৰ হয় 104 যত জয়েন্ট ডাইৰেক্টৰেট অফ হেলথ সাৰ্ভিসেছত ফোন লাগিব লোকেল পুলিচে গম পাব আৰু they have to release the body within 2 hours মৰাৰ 2 ঘণ্টাৰ ভিতৰত তেখেতসকলে বডি ৰিলিজ কৰিবই লাগিব লাগিলে পইচা দিছে নাই দিয়া ডাজন্ট ম্যাটাৰ ঠিক আছে আৰু যদি এটো ধৰণৰ তেখেতসকলে কাম কৰে তেতিয়াহলে তেখেতসকলৰ লাইসেন্স সাসপেনশন হ'ব পাৰে 3 পৰা 6 মাহৰ ভিতৰত আৰু তেখেতসকলক ফাইন দিব লগা হ'ব পাৰে 5 লাখৰ ভিতৰত তাৰ লগত তেখেতসকলক ব্ল্যাকলিস্টিং আৰু পাৰ্মানেন্ট ডিৰেজিষ্ট্ৰেচন কৰিব পাৰে যদি তেখেতসকল ৰিপিটেড অফেন্ডাৰ্স হয় ঠিক আছে তো এইবিলাক এটা নতুন ইনিশিয়েটিভ লৈছে আসাম গভৰ্ণমেন্টে so that to help the citizens from the private hospitals Raj Bhavan schemes okay Raj Bhavan আজিকালি আমি এটো লোক ভৱন বুলিও জানো okay so এটা বহুত ধৰণৰ ইনিশিয়েটিভস ইয়াতে প্ৰমোট কৰে সোশ্যাল ওয়েলফেয়াৰ এডুকেশন কালচাৰাল প্ৰিজাৰ্ভেশন এনভায়ৰনমেন্টাল এৱেৰনেস পাব্লিক পাৰ্টিসিপেশনৰ কাৰণে ইয়াত বহুত ধৰণৰ স্কিমস আছে okay তোমালোকে যদি বিচৰা তোমালোকে লিখিও লব পাৰা so ইয়াতে আছে আমাৰ প্ৰতিভা প্ৰোৎসাহন যোজনা okay মেইনলি যিখিনি মানুহক আমি ইউপিএসসি কোচিংৰ কাৰণে দিল্লীলে পঠাও টপ ইনষ্টিটিউটছ খিনিত পঠাব লাগে ইউপিএসসি কোচিংৰ কাৰণে so হেতু কাৰণে আসাম গভৰ্ণমেন্টৰ গভৰ্ণৰে এটো এটা লিড ৰোল লৈছে আন্ডাৰ দা ৰাজ ভৱন স্কিমছ okay যেটোক আমি কৈ আছো প্ৰতিভা প্ৰোৎসাহন যোজনা তাৰপিছত আছে আমাৰ বিশ্বকৰ্মা সন্মান okay যেটো আমাৰ ট্ৰেডিশনাল আৰ্টিসানছ আৰু ক্ৰাফটসমেনছ বিলাকৰ কাৰণে হয় তাৰপিছত আমাৰ আছে वरिष्ठ শিক্ষা সন্মান okay वरिष्ठ শিক্ষা সন্মান ঠিক আছে যেটো অনাৰ কৰে সেলিব্ৰেট কৰে সিনিয়ৰ যিবিলাক এডুকেটৰছ হয় তাৰপিছত আমাৰ আছে ভাষা প্ৰোৎসাহন যোজনা ডাইভাৰ্স লিংগুইষ্টিক হেৰিটেজ বিলাক আমাৰ প্ৰিজাৰ্ভ কৰিবলৈ এটা স্কিম হয় ৰাষ্ট্ৰীয় কৃতজ্ঞতা এবং জাগৰুকতা যোজনা যেটো ন্যাশনাল সিভিক কনসিয়াসনেস আৰু সিভিক ডিউটি ডে এইবিলাকৰ কাৰণে আমি কৰো ঠিক আছে অমৃত সৰোবৰ আছে তাৰপিছত কৰ্তব্য সে বিকাশ ৰাষ্ট্ৰীয় সুৰক্ষা প্ৰোৎসাহন যোজনা তো এনেকুৱা ধৰণৰ যিখিনি আমি স্কিমছৰ কথা পাতো এই গুটে স্কিমছ খিনি ultimately it's a very important part of our particular Assam government schemes Assam Lok Bhavan schemes okay aru a schemes or dwara we are basically focused on making the whole schemes which will be very much helpful for the upcoming generation for the particular state so that they can make better out of this particular schemes that are made under his excellency governor of Assam okay তাৰপিছত লাষ্টত আজিৰ কাৰণে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান flagship entrepreneurship support scheme launched by the Assam government provides financial assistance for rural and women in self-help groups to help them start micro enterprises and achieve a minimum income of rupees 1 lakh. Scheme is a major ongoing news topic in Assam because the government has been actively rolling out subsequent phases of seed capital distribution, providing 10,000 checks to 10 of thousands of SHG members across various districts. So Yaraswa helping 39 lakh women SHG members, micro entrepreneurs with minimum income of rupees 1 lakh each. Okay, 10,000 to be given to eligible women SHG members of entrepreneurship fund. Okay. So monitoring and implementation karone guardian minister rakhise district commissioner rakhise MLA of the district rakhise jila parishador CEOs on rakhise district project managers on rakhise lead district managers on rakhise 3 members to be nominated by the state government rakhise our districts where applications forms will be distributed at dia ase so gute bilak jega kon lag jega dibo kenuga dhonor kam koribo ei gute bostu bilak ultimately amar ahi jay mukhyamantri mahila udyamita abhiyan mainly encouraging women entrepreneurship okay and this is a very important agenda ultimately to aspire jitu amar joabarar budget asile he budget tur main lakhyotoi ki asile women empowerment
আৰু সেই লক্ষ্যটো ৰাখিয়ে এই পাৰ্টিকুলাৰ উদ্যমিতা অভিযানটো ষ্টাৰ্ট কৰা গৈছে বাই দি আছাম গভৰ্ণমেণ্ট। অ'কে, মনত ৰাখিবা, বহুত ইম্পৰ্টেণ্ট। অ'কে, চলো আজিলে ইমানতে সামৰিছো। So we'll see you all tomorrow. Please let me know that if you have liked this video or not. মই cover কৰিম, ultimately I will go ahead in making you cover around 300 plus current affairs topics basically from Assam, which will ultimately help you in your upcoming APSC CCE Prelims. Okay, যিখিনি মই কৰাইছো ইয়াৰ মাজতে কমন পৰিব, and I am definite মই যেতিয়া আমাৰ পেপাৰখন হৈ যাব, হৈ যোৱাৰ পিছত we will definitely come up with a proper thing যে আমি এই বস্তুখিনি কেনেকৈ কমন পেলাইছো বা এই বস্তুখিনি এই কাৰেণ্ট এফেয়াৰ্ছখিনি আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট হৈ যায়। তো যদি তোমালোকে ইয়াৰ PDF খন লাগে, ইউ কেন ডাউনলোড উইথ দ্য লিংক গিভেন বিলো। অ'কে, আৰু যদি তোমালোকৰ ভাল লাগিছে এই পাৰ্টিকুলাৰ মেৰাথন চিৰিজটো যিটো আজি আমি আৰম্ভ কৰিছোঁ আছাম মেৰাথন চিৰিজ, প্লিজ ডু গিভ আ লাইক, শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা আমাৰ CSAP AS Academy ইউটিউব চেনেলত। আৰু everyone who is basically in need of such videos or just a revision or কাৰণে এই ভিডিঅ'টো ইম্পৰ্টেণ্ট হৈ যায়, শুনি থাকিলে বেছি ভাল লাগে, শুনি থাকিলে বেছি ভালকে মনত থাকে। আৰু মই আজি যিখিনি কথা ক'লো সেই কথাখিনিকে তোমালোকৰ মাইণ্ডত থাকিব, which will help you out in analyzing your particular exams in your upcoming times. Okay, so ভাল লাগিল তোমালোকৰ লগত আমি ডিছকাশ্যন কৰি। আগন্তুক দিনত definitely we will cover more of the respective topics. Okay, so until then, see you and see you tomorrow with another 50 topics. So azile erisu, thank you and have a good day.